নমস্কাৰ মই ভাস্কৰজ্যোতি বৰা আপোনালোক সকলোকে বিতৰ্কলৈ স্বাগতম জনাইছো আজি অসম গণ পৰিষদৰ ক্ষেত্ৰত পূৰ্বতে নেদেখা এক দৃশ্য দেখিবলৈ পোৱা গ'ল দলৰ প্ৰতিষ্ঠাপক সভাপতি তথা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই দলৰ তৃণমূল কৰ্মীসকলৰ সৈতে মত বিনিময়ৰ এক সভা অনুষ্ঠিত কৰিছিলে সেই সভা আমবাৰীৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হোৱাৰ কথা আছিলে কিন্তু আমবাৰীৰ মুখ্য কাৰ্যালয়ত নিৰাপত্তাৰক্ষীয়ে গিজ গিজাই থকাৰ উপৰিও মুখ্য কাৰ্যালয়ৰ মূল দ্বাৰত তলা ওলমাই বন্ধ কৰি দিয়া হ'ল সেইকাৰণে তেওঁলোকে কাষৰ সাহিত্য সভা ভৱনত বৈঠক অনুষ্ঠিত কৰিবলগীয়া হ'ল অসম গণ পৰিষদৰ আজিৰ এই দৃশ্য সঁচাকৈ বিশেষভাৱে মন কৰিবলগীয়া যি সময়ত সংশোধিত নাগৰিকত্ব আইনক লৈ দলটোৰ স্থিতিক লৈ সমালোচনা হৈছে দলটোৰ অতুল বৰা তথা বৰ্তমানৰ নেতৃত্বই এই আইন প্ৰকাৰান্তৰে সমৰ্থন কৰিছে প্ৰফুল্ল মহন্ত বৃন্দাবন গোস্বামী পবীন্দ্ৰ ডেকাকে ধৰি কেইবাজনো ইয়াৰ বিৰোধিতা কৰিছে সেই সময়ত আনুষ্ঠানিকভাৱে দলৰ সংঘাতৰ আজি বহিঃপ্ৰকাশ ঘটিলে কিন্তু সেই সংঘাতৰ বহিঃপ্ৰকাশৰ দিনাই বহুবোৰ দিশ স্পষ্ট হৈ পৰিছে কাৰণ প্ৰফুল্ল মহন্তৰ লগত আজি কোনে কোনে বৈঠকত মিলিত হৈছে তাৰ বিপৰীতে আজিৰ বৈঠকৰ মুকলি বিৰোধিতা কোনে কৰিছে তাৰ পৰা স্পষ্ট হৈ পৰিছে যে অসম গণ পৰিষদত বিভাজন এতিয়া স্পষ্ট সেইকাৰণে আমাৰ প্ৰশ্ন অসম গণ পৰিষদ পুনৰ বিভাজনৰ দিশে আগবাঢ়িছে নেকি যদিহে বিভাজন হয় এইবাৰ কি কেনেধৰণে বিভাজন হ'ব অকল সংশোধিত নাগৰিকত্ব আইনক কেন্দ্ৰীয় মতানৈক্যনে দলৰ ভিতৰত ক্ষমতাৰ অৰিয়াৰিও আজি সকলোবোৰ কথাই গুৰুত্বপূৰ্ণ কাৰণ নতুন অসম গণ পৰিষদ গঠনৰ পৰা আজিৰ দিনটোলৈকে যদি চোৱা যায় তেতিয়াহ'লে বিভাজনৰ ইতিহাসে অসম গণ পৰিষদক লগ এৰা নাই সেইকাৰণে অসমৰ জাতীয়তাবাদী আঞ্চলিক দলটোত আকৌ বিভাজনৰ প্ৰশ্ন আহি পৰিছে নেকি অতুল বৰা আৰু প্ৰফুল্ল মহন্তৰ কাৰ কিমান শক্তি বেছি সেয়াও আজি ৰাজনীতিত বিশেষ বিচাৰ্যৰ বিষয় হিচাপে বিবেচিত হৈছে আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন অসম আন্দোলনৰ গৰ্ভৰ পৰা জন্ম হোৱা অসম গণ পৰিষদে সংশোধিত নাগৰিকত্ব আইনক লৈ যি দুদুল্যমান স্থিতিত আছে তাৰ পৰা আঁতৰি আহি এক সৰ্বজন গ্ৰহণীয় সিদ্ধান্ত বা স্থিতি ল'ব পাৰিবনে নাইবা দলটো ইয়াক লৈ বিভাজন হ'ব নেকি সেয়া কিন্তু কেৱল অসম গণ পৰিষদৰ সদস্যসকলৰ বাবেই নহয় অসমৰ জাতীয়তাবাদী মনোভাৱাপন্ন লোকসকল বা সামগ্ৰিকভাৱে অসমীয়া জাতিৰ বাবেও যথেষ্ট গুৰুত্বপূৰ্ণ আৰু বিশেষ লক্ষণীয় আৰু আমাৰ জাতীয় জীৱনৰো অন্যতম এটা গুৰুত্বপূৰ্ণ দিশ হিচাপে বিবেচিত হৈছে এই বিষয়ে আলোচনা কৰাৰ বাবে মিলিত হৈছোঁ আমাৰ লগত প্ৰফুল্ল মহন্তৰ সৈতে আজি বৈঠকত উপস্থিত থকা অশ্বিনী মহন্ত উপস্থিত থাকিব আমাৰ লগত আছে ৰাজ্যখনৰ জ্যেষ্ঠ সাংবাদিক ৰণেন কুমাৰ গোস্বামী আমাৰ লগত আছে বিশিষ্ট ৰাজনৈতিক বিশ্লেষক ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন যুৱ লেখক আব্দুল ৱাদুদ শ্বেখ আৰু অসম সংগ্ৰামী মঞ্চৰ সাধাৰণ সম্পাদক সমৰজ্যোতি বেজবৰুৱা সমৰজ্যোতি বেজবৰুৱাৰ অসম গণ পৰিষদৰ লগত জড়িত হৈ আছিলে অসম গণ পৰিষদৰ বিভিন্ন দায়িত্বটো আছিলে আৰু এতিয়া অসম সংগ্ৰামী মঞ্চৰ জৰিয়তে অসমৰ জাতীয়তাবাদী আঞ্চলিকতাবাদী ধাৰাক প্ৰতিনিধিত্ব কৰে ৰণেন কুমাৰ গোস্বামী যে আজিৰ এই বৈঠকৰ বিষয়ে আমি আলোচনা কৰিম কিন্তু প্ৰথমে মই দেখুৱাব খুজিছোঁ যে আজিৰ এই তৃণমূল কৰ্মীৰ সৈতে হোৱা বৈঠকত প্ৰফুল্ল কুমাৰ মহন্তই কৰ্মীসকলক উদ্দেশ্যি কি ভাষণ দিছিল তাৰ কিছু অংশ এই বিলখনৰ বিৰোধিতা কৰাৰ কাৰণে কেইজনমান ব্যক্তিয়ে এই বিলখন যেতিয়া সমৰ্থন কৰিলে দলীয় বিষয়ববীয়া তেতিয়া ৰাইজ স্থগিত হ'ল আৰু আমাৰ অসম গণ পৰিষদ দলৰ বিভিন্ন ঠাইত কাৰ্যালয়ত উৎপাত কৰাৰ উপৰিও বিভিন্নজনে পদত্যাগ কৰিবৰ কাৰণে বাধ্য হ'ল দলৰ পৰা আমি তেওঁলোকক আহ্বান জনাইছো তেওঁলোক আহিব লাগে আৰু আজি এই সভাখন কেপ বিৰোধী অসম গণ পৰিষদ দলৰ আমাৰ জিলা সমিতিবিলাকৰ সভা আৰু এই সভাই সুনিৰ্দিষ্টভাৱে ইয়াৰ বিৰোধিতা কৰিছে আৰু কেন্দ্ৰীয় চৰকাৰক আমি অতি শীঘ্ৰে এই বিল এই আইনখন বাস্তৱত ৰূপায়ণ কৰাৰ পৰা বিৰত থাকিবৰ কাৰণে আহ্বান জনাইছোঁ চাৰি পাঁচজনৰ ভুলৰ কাৰণে আমাৰ দলৰ সতীৰ্থসকলে বিষয়ববীয়াসকলে হাৰাশাস্তি হোৱাৰ কোনো কাৰণ হ'ব নোৱাৰে আজি শ্লোগানবিলাক যিবিলাক তেওঁলোকে দিছে প্ৰচেছনত যাওঁতে অগপৰ লে লি চি চি অগপৰ কাৰ্যালয়ৰ সমালোচনা আমাৰ সদস্যসকলক সমালোচনা সেই সমালোচনা এ জি পিক দিয়াৰ তেওঁলোকৰ কোনো অধিকাৰ নাই এইকাৰণেই নাই যে অসম গণ পৰিষদ দলৰ তৃণমূল পৰ্যায়লৈকে কৰ্মীসকলে এই বিলখনৰ সম্পূৰ্ণ বিৰোধিতা কৰি আহিছে এই আইনৰ সম্পূৰ্ণ বিৰোধিতা কৰি আহিছে আৰু সেই ক্ষেত্ৰত আমাৰ বৰ্তমানে নেতৃত্বত থকা লোকসকলে নিজৰ স্থিতিটো ক্লিয়াৰ কৰিব লাগে টি ভি এলত মই কালি দেখা পালোঁ কৈছে যে আমি এই আইনৰ বিৰোধিতা
আগো পিছমুটটা কই এই আইনৰ সমৰ্থনত জাগিৰুদত দুইটা ডিগি বিজেপি গামোছা লৈ তেওঁকে সভাযাত্ৰা অংশ গ্ৰহণ কৰিছে বিজেপি কৰা যদি বিজেপি কৰা যদি এজিপি কৰা এজিপি কৰা গতিকে আমি সকলোকে আহ্বান জনাইছো যে আপোনালোকৰ প্ৰচেষ্টাত অসম গণ পৰিষদ দল শক্তিশালী হ'ব আৰু বিজেপি কবলৰ পৰা মুক্ত হ'ব পাৰিব কাৰণ কোনো ৰাষ্ট্ৰীয় দলে নিবিচাৰে যে আঞ্চলিক দলবিলাক শক্তিশালী হওক বিজেপিৰ কবলৰ পৰা মুক্ত হ'ব পাৰিবনে বিজেপিৰ নীতি আদৰ্শ সমৰ্থন কৰি সহযোগী মিত্ৰ হৈ থাকিব সেয়া সঁচাকৈ গুৰুত্বপূৰ্ণ ৰণেন গোস্বামী আজি অসম গণ পৰিষদৰ মজিয়াত যি দেখিবলৈ পোৱা গৈছে স্পষ্টত প্ৰথমে আপুনি কি ক'ব যে দলটোৰ মাজত মতানৈক্য যে প্ৰবল হৈ গৈছে তাক ৰাজহুৱাভাৱে বহিঃপ্ৰকাশ ঘটিছে ৰাজহুৱা নহয় আনুষ্ঠানিক ৰূপ পাইছে আজি নহয় মতানৈক্যটো যিকোনো দলত থাকে বাৰু কিন্তু এইটো এটা যিহেতু নাগৰিকত্ব সংশোধনী বিধেয়কে বৰ্তমান অসমৰ ৰাজনৈতিক জগতত যি তোলপাৰ উত্থান পতন যি ঘটাইছে বিভিন্ন ধৰণৰ সপক্ষে বিপক্ষে বিভিন্ন মানুহৰ মাজত সীমাৰেখাডাল স্পষ্ট হৈ উঠিছে তাত এটা কথা কওঁ মই এজন খুব ডাঙৰ মানে এখন খুব জনপ্ৰিয় কাকত সম্পাদকৰ লগত কথা পাতিছিলোঁ সম্পূৰ্ণ বিৰোধী আইনখন সম্পূৰ্ণ বিৰোধী হয় তাৰপিছতো কৈছে যে এটা কথা নহয় বিজেপি দলে তেওঁলোকে নিৰ্বাচনৰ আগৰ পৰা কৈ আছে এইটো তেওঁলোকৰ স্থিতি মই বিৰোধিতা কৰোঁ সেইটো বেলেগ কথা হয় কিন্তু আজি কোৱা নাই নহয় আনকি এনেকুৱা কথা হৈছে 2016 সেইটো বাৰু মই পিছত ক'ম হা 2015 কথা পিছত ক'ম যে এইটো তেওঁলোকে এইটো আমি বিৰোধিতা কৰোঁ সেইটো বেলেগ কথা বিৰোধিতাত প্ৰবল বিৰোধিতা কৰোঁ কিন্তু তেওঁলোকে অকল লুকাই চুকাই কোৱা নাই ৰাইজৰ আগত নিৰ্বাচনী সভাত তেওঁ কৈছে তেওঁলোকে কৈছে এইটো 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 আগৰ দিনৰ পৰাই এইটো তেওঁলোকৰ লাইন আমি বিৰোধিতা কৰোঁ তাৰ সম্পূৰ্ণ বিৰোধিতা কৰোঁ বেলেগ কথা এ জি পি কি কৰে এ জি পি ষ্টেণ্ডটো কি একচুৱেল ধৰিব নোৱাৰি আগদিনা বীৰেন গোস্বাই ভোট দিছে পিছদিনা সকলো গৃহীত হৈ যোৱাৰ পিছত কৈছে আমি তাৰ বিৰুদ্ধে আইন কৰিম তেনেকুৱা এটা দলক বিজেপি যদি বাবলৈ পায় কি লোকচানটো এটা ৰাষ্ট্ৰীয় দলে এটা আঞ্চলিক দলক এটা মানে বিশ্বস্ত চাপত বুলি যাক কয় চাপত শব্দটো ভাল নহয় কিন্তু চাপতেই হৈছে হয় নহয় বিশ্বস্ত চাপত হিচাপে পায় তে তেওঁলোকক এনেকুৱা সুখৰ কথা কিন্তু আত্মসমৰ্পণকাৰী গোলামবিলাকে ভাবে যে গোলাম গোলাম গোলামতে গোলামীতে যাৰ গৌৰৱ বুলি ভাবে এতিয়া মন্ত্ৰিত্ব পাই পেলাই গোলামীয়ে গৌৰৱ বুলি ভাবি আছে গতিকে বিভাজনবিলাক এই সময়ত কি হয় যে ৰাইজ যিহেতু এটা ফালে গৈছে ৰাইজৰ এটা গৰিষ্ঠ সংখ্যক এটা ফালে গৈছে ব্ৰহ্মপুত্ৰ উপত্যকাৰ অন্তত তাত গতিকে সুবিধা হৈছে যিসকল দলৰ যি বিৰোধ আছিলে সেইটো প্ৰকট হোৱাত সুবিধা হৈছে গতিকে এই সময়ত কি হয় যে ক্ষমতা এটা কথা দেই দল দল এটাত কি হয় সদায় তাৰ দল এটাৰ যিবিলাক মানে ক্ষমতামুখী যিবিলাক দল মই ক্ষমতা বিচৰাটো বেয়া কথা বুলি কোৱা নাই দেই নিৰ্বাচনৰ ক'ব দিছো ক্ষমতামুখী দলত কি হয় সাধাৰণতে বিষয়ববীয়াবিলাক ক্ষমতাৰ সপক্ষে থাকে সাধাৰণতে গতিকে বিষয়ববীয়াবিলাক আৰু ওপৰৰ পৰা নিয়ন্ত্ৰিত হয় কেন্দ্ৰীয়ভাৱে নিয়ন্ত্ৰিত দলবিলাকত ক্ষমতাৰ সপক্ষে থাকে গতিকে ক্ষমতাৰ সপক্ষে থকা বিধায়িনী দল বা এইবিলাকৰ গৰিষ্ঠ সংখ্যকৰ সমৰ্থন প্ৰফুল্ল মহন্তই পোৱা এতিয়া টান আছে যদিহে কা বিৰোধী আন্দোলন এনেকুৱা এটা পৰ্যায় নাযায় যে ইয়াৰ পইণ্ট অফ ন' ৰিটাৰ্ণ পাই যায় পইণ্ট অফ ন' ৰিটাৰ্ণ পোৱা নাই তেতিয়ালৈকে এই সংঘাতটো হয়তো প্ৰফুল্লমতে ভাবিছে এই সময়তে ষ্ট্ৰাইক কৰাৰ কাৰণে এটা বেয়া নহয় তাৰ আগতে আৰু এটা কথা মই যোগ দিব খুজিছোঁ বাকী সময় নলওঁ বাৰু যোগ দিব প্ৰফুল্ল মহন্ত ডাঙৰীয়া কিছুদিন আগতে কৈছিল যে নতুন দল খোলাৰ সৈতে সময় নহয় নতুন দল খোলাৰ দৰকাৰ নাই আমি আগতে নতুন দল খুলিছিলোঁ নতুন দল খোলা নাই আমি এই দলটোকে আজি আজি সেই কথা আজি এই বৈঠকৰ অন্তত বৃন্দাবন গোস্বামীয়ে সংবাদ মাধ্যমৰ আগত স্পষ্ট কৰি দিয়ে যে বৃন্দাবন গোস্বামীয়ে আজি স্পষ্ট কৰি দিয়ে যে তেওঁলোক অসম গণ পৰিষদ একত্ৰিত হৈ থাকিব অসম গণ পৰিষদৰ মাজত বিভাজন নহয় অসম গণ পৰিষদৰ মাজত বিভাজন নহয় সেয়া নিশ্চিত কৰি দিছে বৃন্দাবন গোস্বামীয়ে আজি সংবাদ মাধ্যমৰ আগত কি মন্তব্য কৰিছিলে সেয়া আমি দেখুৱাব বিচাৰিছোঁ বৈঠকৰ অন্তত মহন্ত ডাঙৰীয়া আমাৰ প্ৰবীণ ডেকা ডাঙৰীয়া মই নিজেও এই কা আইন আৰু বিশেষকৈ যিখন বিধেয়ক উত্থাপন কৰিছিল তেতিয়া আমি বিৰোধিতা কৰিছোঁ আৰু আমি মুকলিমূৰীয়াভাৱে বিৰোধিতা কৰিছোঁ আৰু অসম গণ পৰিষদ দলেও আৰম্ভণিতে অতি বলিষ্ঠ সিদ্ধান্ত লৈ
কা আইনৰ তেতিয়া আমাৰ যিখন বিধেয়ক বিধেয়কৰ বিৰুদ্ধে এক প্ৰবল সংগ্ৰাম আমি কৰিছিলোঁ কিন্তু পৰৱৰ্তী কালত দলৰ নেতৃত্বই এটা দুদিল্যমান অৱস্থাত থাকিল এজন আমাৰ দলৰ ৰাজ্যসভাৰ সদস্যই কাৰ সপক্ষে ভোটদান কৰিলে ইয়াৰ ফলতে এক রাইজর মজার শঙ্কা হল দলীয় কর্মীর মজার শঙ্কা হল হওয়ার ফলত একটা বিভ্রান্তিকর সৃষ্টি হল এনে একটা বিভ্রান্তিকর অবস্থাত আমার তিনজন বিধায়কে মুকলিমূরিয়াভাবে অসম গণ পরিষদর সাধারণ সভার সিদ্ধান্ত মর্মে আমি কেউটিয়াভাবে হওয়া কায় আইনেরও বিরোধিতা করেছি আমার দৃষ্টিভঙ্গী স্পষ্ট অসম গণ পরিষদর সর্বোচ্চ সংস্থা সিদ্ধান্ত অটল হয়ে আছে এনে এটা পরিস্থিতিত আমার তৃণমূলের কর্মীসকল বহু প্রশ্নের সম্মুখীন হল যে দলের একটা বিভ্রান্তিকর স্থিতি এফালে ভোটদান করেছে আনফালে আমার ইয়াত সমর্থনও করেছে এফালে কার বিরোধিতা করেছে আর ইফালে সমর্থনও করেছে এনে একটা অবস্থাত কিছু দলে রাজনৈতিক দলে সংগঠনে সম্পূর্ণরূপে কার বিরোধিতা করেছে আর বহুত একটা সমর্থন করেছে কিন্তু আজি প্রশ্ন হয়েছে গণ পরিষদের স্থিতি কি আর এই ক্ষেত্রে দলীয় তৃণমূলের কর্মী সকল অসহায় অবস্থা আর সেই কারণে বহুতেই দলের পর পদত্যাগ করে কা আইন বিরোধী আন্দোলন যোগদান করেছে ইয়ার উপরেও বহুতে নিজে নিজে জেলাবিলাকত নিজের সিদ্ধান্তেরও কাম করেছে এনে একটা অস্থিরতা দলের মজত উদ্ভব হওয়ার সময়ত আমাক আটাইকেইজনকে লগ ধরলে আমার মত বিনিময় করলে আর তেখেতসকলে আমাক নিমন্ত্রণ করলে মত বিনিময় এইখানে প্রচার চলিছে আজি রাজ্যিক ভিত্তিত প্রায় 29খন জেলার বিষয়ববীয় কর্মকর্তা ইয়াত সমবেত হয়েছে আর আমি তিনজনে ইয়াত আমাক নিমন্ত্রণ করেছে আমি আমন্ত্রিত কিন্তু সিদ্ধান্ত তৃণমূল কর্মীসকলে ভালেবোৰ সিদ্ধান্ত লৈছিল সকলোরে কথা এটা সেইটো হৈছে যে অসম গণ পৰিষদক ঐক্যবদ্ধ করব ঐক্যবদ্ধভাবে কা আইনের বিরোধিতা করব জাতির দুর্যোগত রাইজর কাষত থাকব গণ পরিষদ মানে রাইজ রাইজ মানে গণ পরিষদ এটা বহু ত্যাগ কষ্টর বিনিময় বৃন্দাবন গোস্বামী আর পবীন্দ্র ডেকার উপস্থিতি তৃণমূল পর্যায়ের কর্মীর সঙ্গে হওয়া মত বিনিময়ের সভার পিছত সভার সিদ্ধান্ত জ্ঞানেন্দ্র বর্মন যে অসম গণ পরিষদর আজি যেটু অবস্থা হয়েছে দলের তিনগী জ্যেষ্ঠ নেতা প্রাক্তন মুখ্যমন্ত্রী দলের আন এগারী সভাপতি আর পবীন্দ্র ডেকায় তৃণমূল পর্যায় কর্মীর সঙ্গে হওয়া বৈঠক আলোচনার পিছত বৃন্দাবন গোস্বামী যি কথা কৈছে যে অসম গণ পরিষদর স্থিতিটে এতিয়ালেকে অস্পষ্ট হয়ে থাকিলে আপনি কিভাবে কি পরিস্থিতি কিয় অসম গণ পরিষদর বর্তমানের নেতৃত্ব এই স্থিতি লৈ আছে হয় এটা কথা স্পষ্ট আপনার যে অসম গণ পরিষদ দলের এতিয়া হাতখনে কি করেছে বা হাতখনে গম নাপায় তেনেকুৱা এক সিটুয়েশন আপনার হয় এতিয়া অসম গণ পরিষদ দলের স্থিতি লৈ পেলাই রাইজ একেবারে বিভ্রান্ত রাইজ কনফিউজ এপিনে অগপ দলের নেতা অতুল বরাই আপনার হয় মহন্ত ডাঙরিয়া কোয়ার নিচিনাকে বিজেপি জাগৃত সভাত সভা করেছে আনপিনে আপনার কৈছে আমি কা বিরোধিতা করো গতি স্থিতি স্পষ্ট নহয় স্থিতি ধূসর হয়েছে আর একটা পটভূমি আছে অগপ দলের একটা সময় আপনার অসমীয়া রাইজর আবেগ আর আকাঙ্ক্ষার প্রতীক হিসেবে উত্থান ঘটিছিল পরবর্তী সময় কিন্তু নেতৃত্ব চূড়ান্ত ব্যর্থতা নেতৃত্বগতিক সংঘাত ক্ষমতার ক্ষমতা পিপাহু এক জিঙ্গাহা সেই গোটেই কথাবিলাকে আপনার অগপ দলক রাইজরপা বহুত পরিমাণে গণবিচ্ছিন্ন হয় করেছিল এতিয়া অগপ দলের জাতীয়তাবাদী যেটা মেইন কোর কনস্টিটুয়েন্সি বলে যদি কব পারো সেইখানে কিন্তু আঞ্চলিক জাতীয়তাবাদী ভোটার হয় আর আঞ্চলিক জাতীয়তাবাদী ভোটারর আপনার একটা লার্জ সেকশন আজি কার সপক্ষত নাই সে স্পষ্ট কথা হয় এটা এনেকা প্রেক্ষাপট এনেকা হয়েছে নাকি কথা যে অগপ দলের নিষ্ঠাবান কর্মী সকল এপিনে আর নেতৃত্ব এপিনে আর ইয়ার মাজতে আপনার প্রফুল্ল মহন্ত ডাঙরিয়া এটা হয়তো সুযোগের সন্ধান করেছে নাকি যে টু রিক্লেম দ্য হাইয়েস্ট পজিশন ইন দ্য পার্টি সেই সেই সুযোগ এটা লোক খুঁজিছে নাকি এটা মহন্ত ডাঙরিয়ায় বৃন্দাবন গোস্বামী ডাঙরিয়ার লগত আহিছে এটা গুরুত্বপূর্ণ কথা কারণ সেই বৃন্দাবন গোস্বামী ডাঙরিয়া আর মহন্ত ডাঙরিয়ার যেটু এটা ইতিহাস সংঘাতর ইতিহাস আমি জানো সেই সংঘাত পরিহার করে পেলায় তেখেতসকল আজি আহিছে কিমান দূরলৈকে অগপর তৃণমূল কর্মী সকলক নেতৃত্ব দিয়ে আগুয়াই নিব পারিব সেইটো কথা আহি থকা সময়ত লক্ষণীয় হব যদিহে আমার সন্মানীয় গোস্বামী
ডাঙরিয়া কোয়া নিচিনাকে যদি এটা নো রিটার্ন পয়েন্টলকে কা আন্দোলন গুছি যায় তেতিয়াহলে হয়তো তারপর তখন ডিভিশন পলিটিক্যাল ডিভিশন এটলিস্ট মানে ভাবো হবলে সক্ষম হব কিন্তু মানে ভাবো যে কা আন্দোলনটি আপনার দীঘলীয় সময় সাস্টেইন করবো পারিব যে গোটেই প্রেক্ষাপট আমি অবজার্ভ করে দেখি লং সাস্টেইন এটা সেইকারণে অগপদলটোর আজির তারিখত আপনার রাইজক যে আঞ্চলিকতা আঞ্চলিক জাতীয়তাবাদী রাইজক একটা দিশ দেখাত আপনার অগপ নেতৃত্ব যে ব্যর্থ হয়েছে সেই কিন্তু দিনের পোহরের দরে জল জল পট পটক স্পষ্টভাব ওলাই আছে তেনে ক্ষেত্র আজি আজি যে তিনজন জ্যেষ্ঠ নেতা লগ লাগিছে তেখেতকলে কি দিক দিব দিব পারিব নে নোৱাৰিব সেইটো আহি থকা কেইদিনমানের পিছত মানে ছবিখন স্পষ্ট হব। আজি এই বৈঠক অনুষ্ঠিত হওয়ার দিনাই দলের আন এগারী জ্যেষ্ঠ নেতা তথা মন্ত্রী ফণীভূষণ চৌধুরী কিন্তু আজির বৈঠকক চূড়ান্ত কটাক্ষ করে আমার সাংবাদিকর আগত এনেদরে মন্তব্য করেছিল সে দেখাব বিচার আমি চারিটা তিনটা দল আছো মিত্র দলে করছো আমি আমি তোমার ধরে আপনার দেখিছে যে নগাঁও নলবাৰীত করেছিল নলবাৰীত করতে এরি আছে তিনটা এজিপিও আছিল বিজেপিও আছিল বিপিএফও আছিল গতিকে এটা তোমার রুলিং পার্টি থাকা চারিটা দলে তোমার তিনটা দলে বস্তুটি করি কোনো ধরনের দুর্বল কোনো ধরনের ক্ষতি করা নাই এটা বস্তুটি ঘটনা হল কি ধরক মানে গণ পরিষদ দলের এজন কর্মী মর কিছু কাম কাজের কারণে মর আজির পর ছয় মাস আগত এক বছর আগত মোক বহিষ্কার করেছে আজি মই এটা এই বহিষ্কার করা এজন নেতা নেতা নয় এজন সদস্যই বহিষ্কার করা এজন সদস্যই গই আজি তাৰমানে তাতে সভা করব আর সেই সভাখনের জড়িয়ে আমার দলটো দুর্বল হব মই এইটো নাভাবো কোন আছে বহিষ্কার না আছে বস্তু আছে আপনাদের চালে নিশ্চয়ই গম পাবো মই আর কেউ মই কেউ কম আর বস্তু আছে আর দুই চারিজন আছে না না বিনয় বসুন না বেলেগ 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 মই মই সেইটো কথা নকওঁ যিকেইজন মানুহ আজি তাতে সভাত উপস্থিত আছে সেইকেইজন মানুহক আপনাদের সুধক কেইজনের তাৰমানে এজিপি হয় না মই এইটো নাজানো বস্তুটো সেইকেইজনক কেইজনের তাৰমানে দলের দায়িত্ব আছে জিলারে হোক আঞ্চলিকরে হোক শাখারে হোক বা কেন্দ্রে হোক আমার তো চারিটা স্তর শাখা সমিতি আঞ্চলিক সমিতি জিলা সমিতি তারপর কেন্দ্রীয় সমিতি আপনাদেরকে আজি সভাখনত যিকেইজন মানুষ গোট খাইছে এই গোট খাওয়া মানুষকেইজনের তাৰমানে কিমানজনের এই জিলা আঞ্চলিক কেন্দ্রীয় শাখা এই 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 চারিটা স্তরের কিমানজন বিষয়ববী আছে আপনাদের খবর লোক খবর ললে গম পাব যে আসলে সেইসল মানুষ দলটুক ক্ষতি করবো পারিব নাই এই কথাটা আপনাদের উপলব্ধি তাহলে মিটিংখানে বিশেষ গুরুত্ব নাই আজি হয়তো হয়তো কিবা আমার মটর কিছু কিছু অমিল দেখা পাইছে যেহেতু আলোচনা করব কিন্তু মই ভাবো এই আলোচনার জড়িয়ে আমার দলটি বিভাজন দলের বৈঠক নয় নাকি এটি দলের বৈঠক নয় কার বৈঠক দলের বৈঠক নয় ধর মানে বঙাইগাঁও সমষ্টির বিধায়ক এটা মর কিছু ফলোয়ার্স আছে এটা মই যদি ফলোয়ার্স কেজন লই আনি মই যদি গুহীত যদি এখন সভা পাতো সেই দলীয় সভা হবনে সেই দলীয় সভা নহয় এটা দল এটা চলিছে দলের নেতৃত্ব আছে দলের নেতৃত্বই এটা সিদ্ধান্ত লৈছে এটা সিদ্ধান্ত লই সেই সিদ্ধান্ত মানি চলাটো আমার প্রত্যেকের দায়িত্ব আর কর্তব্য মহন্ত কি আকো দল বিভাজনের রাজনীতি করেছে না মই ভাবো মহন্তই দল বিভাজনের রাজনীতি করা নাই বলে মই ভাবিছো আর যদি দল বিভাজনের রাজনীতি যদি করেছে তাহলে ভুল করেছে কিন্তু খালি প্রবীণ ডেকা কৈছে যে আপনার কেজনমান নেতা প্রবীণ ডেকা প্রতিখন সভাত উপস্থিত আছিল আর তেনেধরনের মতামতও দাঙি ধরেছিল গতি প্রবীণ ডেকা এই এই যুক্ত কাম করে আছে এই আসল দলের স্বাস্থ্যকর হওয়া নাই নিজের কারণে স্বাস্থ্যকর এখানে কি কব হ্যাঁ বস্তুটা তো এনে ধরনের করে তো বস্তুটা ইয়ার আগে তো বস্তুটা প্রবীণ ডেকায় ইয়ার আগে তার মানে ধরে এজিপিও করেছে পিএলপিও করেছে কংগ্রেসও করেছে এইবারতে তো নির্দলীয় ফণীভূষণ চৌধুরী আজির বৈঠকক তিল মানুষ গুরুত্ব নিদিয়া যেন সংবাদ মাধ্যমত দেখাইছে আমার মাজত উপস্থিত হয়েছে অশ্বিনী মহন্ত অশ্বিন কুমার মহন্ত মহন্ত আজি আপনার যে বৈঠক সেই বৈঠকত আমি সংবাদ মাধ্যমেও যথেষ্ট গুরুত্ব দিছো সকলে গুরুত্ব দিছে রাইজেও এই পরিস্থিতিতে এই বৈঠক যথেষ্ট গুরুত্বপূর্ণ বলে কৈছে কিন্তু ফণীভূষণ চৌধুরীর দরে দলের জ্যেষ্ঠ নেতার মতে এই বৈঠক অগপর কোনো বৈঠকেই নহয় অর্থাৎ আপনার চূড়ান্ত অবহেলা করেছে আজি বৈঠকক ফণীভূষণ চৌধুরী ধন্যবাদ প্রথমতে মই দুঃখিত কারণ মই অকন দেরিকে আহিবলগা হল কারণ মই আরো একটা স্টুডিওতে ছিলো আর যেটা ট্রাফিক জ্যাম আপনাদের জানে তার কারণে মই
কিছু সময় পলমকে আহিছো মই চালো ফণীভূষণ আসলে এতিয়াহে টিভি চাইছো ইমান সময় আমি তাতেই আছিলো ডাইরেক্ট তারপর আহিছো ফণীভূষণ চৌধুরী ডাঙরিয়ায় তেখেতর মতো কইছে আর তেখেতে যিখিনি মত আগরপ্রায় ঢাঙি ধরে আইছে করবাত তাস খেলা করবাত জুয়া খেলা করবাত কি করা হেনেকুয়া ধরনের মতলব কারণ অসমৰ রাইজ এতিয়া বিচাৰিছে অসম গণ পৰিষদ দলটোৰ স্থিতি কি অসম গণ পৰিষদ দলটোৱে অসমৰ রাইজৰ হয় কাম কৰিবনে নকৰে হেতুহে মেইন কথা হৈ আছে গতিকে অসমৰ রাইজৰ হয় দলটো কাম কৰিব লাগিলে নিশ্চয় ইয়াত এটা ৰিভলুচনৰ দরকার আছে মানে এতিয়া দলটোৱে অসমৰ রাইজৰ হয় কাম কৰা নাই নাই দলটো বুলি নকওঁ মই দলত থকা কেইজনমান আমি 15 জন মানুহক চিনাক্ত কৰি থৈছো নাই নাই আপোনালোকে মিডিয়াৰ মহন্ত কিন্তু দল এটা পৰিচালনা হয় নেতৃত্বৰ জৰিয়তে নেতৃত্বৰ সিদ্ধান্তই দলৰ সিদ্ধান্ত সেয়া সকলে জানে দলৰ সিদ্ধান্ত নহয় নাই দলে কাৰ কেৱল বিৰোধিতা কৰিছে এইটোৱে কৈছে কিন্তু দলে সিদ্ধান্ত লৈছিলে যে কেৱল বিৰোধিতা কৰিব লাগে বিজেপিৰ লগত কোনো সনাপিটিকা কৰিব নালাগে তাৰ পিছতো তেওঁলোকে গৈ পেলাই কৰিলে এইটো অসমৰ ৰাইজৰ সন্মুখত জলজত পটপট হৈ গৈছে তেওঁলোকৰ দুটা চকু আচলতে দুটা চকুৰে যিমান দেখা পায় সেইখিনিয়ে ক'ব পাৰে কিন্তু ৰাইজৰতো হাজাৰ হাজাৰ চৰু লক্ষ লক্ষ চকুৱে দেখি আছে যে তেওঁলোকৰ ৰূপ তেওঁলোকৰ গিৰগিট বুলি যে কয় গিৰগিটৰ নিচিনা ৰং সলোৱা বস্তুবিলাক সকলোৱে দেখা পাইছে কালি কান্দিব আজি হাঁহিব কালি পেন দাঙি পেলাই দৌড়িব উজত খাব গাড়ি পিছে পিছে দৌড়িব এইবিলাক কথা আপোনালোকে নিশ্চয় দেখা পাইছে আপোনালোকৰ ফালৰ পৰা টিভিত সকলোৱে দেখা পাইছে গতিকে এতিয়া আৰু লোকঢাক কৰিবলগা কথা নাই আৰু তেওঁলোকে কৈ আছে মহন্ত পন্থী এই পন্থী এইটো কোনো পন্থীৰ মিটিং নহয় আচলতে তৃণমূল পৰ্যায়ৰ কৰ্মী বিভিন্ন পৰ্যায়ৰ বিষয়ববী আৰু শুভাকাংক্ষীক লৈ পেলাই সমিতিটো মানে এইটো মিটিং কৰা হৈছিলে কাৰণ অসমৰ ৰাইজক এটা আমি দেখুৱাব লাগিব অসমৰ ৰাইজক ক'ব লাগিব যে দলৰ স্থিতিটো কি আছে তৃণমূল পৰ্যায়ৰ কৰ্মীয়ে ইমান দলৰ স্থিতি বুলি ৰাইজলৈ বাৰ্তা গৈছে জানো মাত্ৰ তিনিগৰাকী বিধায়ক আছে দলৰ শীৰ্ষ নেতৃত্ব নাই কেন্দ্ৰীয় কমিটিৰ আন নেতাও নাই আপোনালোকৰ বৈঠকখনে অসম গণ পৰিষদৰ আজিৰ যিখিনি কথা আলোচনা হৈছে যিখিনি বৃন্দাবন গোস্বামীয়ে কিছু সময় আগতে সংবাদ মাধ্যমক ক'লে সেয়া অসম গণ পৰিষদৰ মতামত বুলি আমি গ্ৰহণ কৰিম নে এই তিনিজন নেতা আৰু তৃণমূলৰ একাংশ কৰ্মীৰ মতামত বুলি গ্ৰহণ কৰিম তেতিয়া এইবিলাক এই গোটেই মিটিংখনে স্বতঃফুটভাৱে হৈছে আৰু দ্বিতীয় কথাটো হ'ল তৃণমূল পৰ্যায়ৰ কৰ্মীবিলাকেহে নেতা বনায় গতিকে আজি বৃন্দাবন গোস্বামীয়ে সংবাদ মাধ্যমত এই বৈঠকৰ পিছত যিখিনি কথা ক'লে সেয়া অসম গণ পৰিষদৰ বক্তব্য নে আজিৰ এই বৈঠকত উপস্থিত থকা কেইজনৰ আচলতে মই বক্তব্যটো দেখা নাই কাৰণে মই স্পষ্ট নাই আপোনাৰ বক্তব্য কৈছে যে সিদ্ধান্ত দল বিভাজন নহয় কেৱল মানে কা সন্দৰ্ভত দলৰ স্থিতি স্পষ্ট হ'ব লাগে অসমৰ ৰাইজৰ লগত থাকিব লাগে অসমৰ আঞ্চলিক শক্তিক শক্তিশালী কৰিব লাগে সকলোৱে অসম গণ পৰিষদৰ শক্তিশালী কৰি আগবাঢ়িব লাগে এইখিনিয়ে বৃন্দাবন গোস্বামীয়ে কৈছে আলোচনা হৈছে হয় কাৰণ এতিয়াতো কওক যে এই অসম আজিৰ ইয়াত যিখিনি কথা বৃন্দাবন গোস্বামীয়ে ৰাজহুৱা কৰিলে আজিৰ দিনটোত সেয়া অসম গণ পৰিষদৰ সিদ্ধান্ত অসম গণ পৰিষদৰ সিদ্ধান্ত নে আজি আপোনালোকৰ বৈঠকত উপস্থিত থকাসকলৰ সিদ্ধান্ত নহয় এটা কথা আমি একেবাৰে স্পষ্ট কৰিব খোজোঁ অসম গণ পৰিষদ দল কোনো বিভাজনৰ ফালে যোৱা নাই বিভাজন নহয় ইয়াতে তৃণমূল মহন্ত ডাঙৰীয়া মোৰ প্ৰশ্নটো যে এটা কথা আপোনাৰ প্ৰশ্নটো কওক যে আজি আপোনালোকে অসম গণ পৰিষদ সেই কথাটো ৰাইজক কৈ ক'ব যে আজি যিখিনি কথা আজিৰ বৈঠকৰ পিছত বৃন্দাবন গোস্বামীয়ে সংবাদ মাধ্যমত ক'লে সেই সিদ্ধান্ত আজি অসমৰ ৰাইজে মানি এনেকৈ ল'ব পৰা হৈছে নে নাই সেয়া অসম গণ পৰিষদৰ কথা বুলি চাওক ৰাইজৰ মই আগতে কৈছোঁ ৰাইজৰ চকু লক্ষ লক্ষ চকুৱে ৰাইজে নেতাবিলাকক চাই আছে নিশ্চয় তেওঁলোকে গ্ৰহণ কৰিব যে অসম গণ পৰিষদত দলৰ যিকেইজন নেতাগিৰি কৰি পেলাই তেওঁলোকে নৌটংকীবাজি কৰি আছে তেওঁলোকৰ বক্তব্যটো সঁচা নে আজিৰ সভাৰ যিখিনি কথা কোৱা হৈছে সেইখিনি বস্তু সঁচা ৰাইজে গ্ৰহণ কৰিব নিশ্চিতকৈ আপুনি ৰাজনৈতিক ব্যক্তি হিচাপে অতি কৌশলীৰে কথাটো কৈছে কিন্তু ৰাজনীতিত তথাপিও আনুষ্ঠানিক কথা থাকে আনুষ্ঠানিকতাৰ এটা কথা থাকে সেইকাৰণে এইটো সুধিছোঁ আমাৰ এই আলোচনা অব্যাহত থাকিব তাৰ মাজতে ল'ব লাগিব চমু বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলৈ সমৰজ্যোতি বেজবৰুৱা আজি অসম গণ পৰিষদৰ যি স্থিতি যি পৰিস্থিতি উদ্ভৱ হৈছে বিশেষকৈ যদি অসম গণ পৰিষদে সংশোধিত নাগৰিকত্ব আইনৰ ক্ষেত্ৰতে স্থিতি স্পষ্ট কৰিব নোৱাৰে তেতিয়াহ'লে অসমত অসম গণ পৰিষদৰ দৰে আঞ্চলিক দল এটাৰ প্ৰয়োজনীয়তা কি কিয় আছে বুলি অসমৰ মানুহে গ্ৰহণ কৰিব মানি ল'ব মানে এটা আন বিষয় নহয় যে এইটো বিষয়তে যদি স্পষ্ট স্থিতি ল'ব নোৱাৰা দল এটাৰ তেতিয়াহ'লে আজিৰ অসমৰ মানুহৰ কাৰণে কি মূল্য আছে চাওক এই গোটেই বস্তুটো আমি চাব লাগিব যে অসম গণ পৰিষদ দলৰ জন্মৰ কাৰণটো কি আছিল যেতিয়া আমি চাওঁ মই নিজে এটা সময়ত এই দলটো পবিত্ৰ মজিয়াৰ লগত জড়িত আছিলোঁ
আজি নাই দুর্ভাগ্যজনকভাৱে মই ক'বলগীয়া হৈছে আপোনাৰ গোটেই পৰিয়ালে আছিল জড়িত যি কি নহওক বাৰু তথাপিও মই এইখিনি খুব দুৰ্ভাগ্যজনক ভাবি ভাবোঁ মই আজি সমালোচনা কৰিবলগীয়া আছে দলটো পবিত্ৰ মজিয়াত এতিয়া কথাটো হ'ল যে এই যিটো উপনিৱেশিক শাসন ব্যৱস্থা বা যিটো আপোনাৰ আপোনাৰ কেন্দ্ৰীভূত শাসন ব্যৱস্থাৰ বিৰুদ্ধে যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা প্ৰৱৰ্তন বা চাৰিটা বিষয় বাদ দি মুদ্ৰা বৈদেশিক পৰিক্ৰমা প্ৰতিৰক্ষা আৰু যোগাযোগ এই চাৰিটা বস্তু বাদ দি বাকী গোটেইখিনি বস্তু ৰাজ্য চৰকাৰৰ নিজৰ আওতা মানে নিজৰ কৰ্তৃত্বৰ ভিতৰত থাকিব লাগে বুলি আন্দোলন আৰু এই গোটেই কথাবিলাক ডিমাণ্ডত এই গোটেই দলটো জমা হৈছিল আজি আপুনি চাওক জন্মটো সেইটো পিছত দাবী আছিল আনন্দপুৰ চাহেব ৰিজলিউচন এটা আনন্দপুৰ চাহেব ৰিজলিউচন পিছত আহিছে পিছত মূল কথাটো বিদেশী বহিষ্কাৰ বিদেশী বহিষ্কাৰটো আছে ডিফিনিটলি আছে কিন্তু এই গোটেই বস্তুবিলাকৰ হয় হয় আঞ্চলিক ভাৱধাৰাটো পিছত আছে আঞ্চলিক আনন্দপুৰ চাহেব ৰিজলিউচনটো এজিপি জন্মৰ পিছৰ বস্তু নিশ্চিকন আছে এখন কন্ট্ৰাডিক্ট হৈছে তাৰপৰা জিএছটি বিষয়বিলাক কন্ট্ৰাডিক্ট হৈছে এই গোটেই বস্তুবিলাক আচলতে কন্ট্ৰাডিকশ্যন হোৱাৰ পিছত এই দলটোৱে কি ধৰণে আচলতে জাতীয়তাবাদী চৰিত্ৰটো বৰ্তাই ৰাখিব পাৰিব আৰু ইয়াত গোটেই বস্তুটো হৈছে যে এই গোটেই বিভাজনটো আমি আচলতে তিনিজন নেতা কেন্দ্ৰিক বুলি আমি ভাবিব নালাগে যে এফালে 15 নেতা আছে এফালে 3 নেতা আছে আমি এটা ভাবিলোঁ যে ৰাইজৰ প্ৰতি দায়বদ্ধতা থকা দলীয় তৃণমূল পৰ্যায় কৰ্মীখিনি কাৰণ মই নিজে দলটোৰ এটা অংশ থাকোঁতে মই নিজে জানো যে ইয়াত কি ধৰণৰ ৰাইজৰ প্ৰতি দায়বদ্ধতা থকা মানুহ আছে কাৰণ একেবাৰে দুখীয়া শ্ৰেণীৰ পৰা একেবাৰে ধনী মানুহলৈকে কি ধৰণে তৃণমূল পৰ্যায়ত অসম গণ পৰিষদ দলৰ কৰ্মকৰ্তাসকল বিয়পি আছে এই কথাটো আমি খুব ভালদৰে জানো গতিকে সেই মানুহখিনি মানুহৰ মাজত আছে আৰু তেওঁলোকৰ দায়বদ্ধতা ৰাইজৰ প্ৰতি জাতিৰ প্ৰতি মানুহৰ প্ৰতি আছে আৰু সেইকাৰণে মই ভাবোঁ যে আজি মুকলিভাৱে ওলাই আহি তেওঁলোকে এই প্ৰতিবাদ সাব্যস্ত কৰিছে গতিকে এটা এটা ভাগ হৈছে ক্ষমতালোভী তেওঁলোকে ক্ষমতাত থাকিব বিচাৰে দিল্লী ডিস্পুট তেওঁলোকৰ বহুত্ব বিস্তাৰ কৰি তেওঁলোকে টকা পইচাৰ প্ৰতি আৰামৰ জীৱন এটা যাপন কৰিব বিচাৰে আৰু এটা ভাগ হৈছে তেওঁলোকৰ ৰাইজৰ প্ৰতি দায়বদ্ধতা আছে জাতি জাতীয়তাবাদৰ প্ৰতি দায়বদ্ধতা আছে গতিকে সেই ভাগটো সেইভাৱে ৰাইজৰ প্ৰতি দায়বদ্ধ হৈ পেলাই আজি ওলাই আহিছে ৰাইজৰ প্ৰতি দায়বদ্ধ হৈ ওলাই আহিছে আব্দুল ৱাদুদ শ্বেখ যে অসম গণ পৰিষদৰ আজিৰ দিনটোলৈকে মানে সংশোধিত নাগৰিকত্ব আইনক লৈ যি তেওঁলোকৰ কথা বতৰা যি কাৰ্য তাৰ দ্বাৰা এজন নাগৰিক হিচাপে আমাৰ দৃষ্টিত কি ফুটি ওলায় যে বৰ্তমান পৰিস্থিতিত দলটোৱে সঁচাকৈ অসমৰ ৰাইজক নেতৃত্ব দিয়া বা অসমৰ স্বাৰ্থ ৰক্ষা কৰিম বুলি ক'ব পৰা শক্তিও হেৰুৱাই পেলোৱা নাইনে ডেফিনেটলি আপোনাৰ লগত মই একমত অসম গণ পৰিষদ আছিল কাৰ দল অসমীয়া ৰাইজৰ দল দলটো কিয় গঠন হ'ল যে অসমৰ বিভিন্ন সমস্যাৰ আঞ্চলিক দলে সমাধান কৰিব পাৰে বিশেষকৈ বিদেশী সমস্যাৰ ওপৰত নিৰ্ভৰ কৰিয়ে 85ত দলটো গঠন হ'ল চৰকাৰ গঠন কৰিলে চৰকাৰ গঠন কৰি ডাইৰেক্ট তেওঁলোকে জালুকবাৰীৰ পৰা দিছপুৰলৈকে আহিল অহাৰ পিছত ৰাইজৰ আশা আকাংক্ষা তেওঁলোকে প্ৰতিফলিত কৰিব নোৱাৰিলে আজি চাওক এই অসম গণ পৰিষদ দল এতিয়াও ৰাইজৰ মানে ইয়াৰ মাজতে মই ভাবিলোঁ ধৰি লৈছোঁ অলপ সময়ৰ কাৰণে আছে আছে এই কেবৰ যিটো কি যিজন আমি প্ৰথমতে আলোচনা কৰিব যিটো এইটো কেবৰ পৰা কাহ হ'ল যেতিয়া কেবৰ ঘটনা হ'ল অসম গণ পৰিষদৰ 3 মন্ত্ৰীয়ে পদত্যাগ কৰিলে আচলতে নকৰিলে অসমৰ ৰাইজৰ আগত মিডিয়াৰ জৰিয়তে এটা বাৰ্তা দিলে যে অসম গণ পৰিষদ দলে পদত্যাগ কৰিলে সেই মুহূৰ্তত কিন্তু এটা অসমীয়া ৰাইজে মানে আমি বিভিন্ন ঠাইত মানুহৰ লগত কথা পাতোঁ তেতিয়া কিন্তু মানুহবিলাকে ভাবিছিল বা অসম গণ পৰিষদ কিন্তু সঁচাকৈ ক্ষমতালোভী দল নহয় দেই আমাৰ এই 3 মন্ত্ৰিত্বৰ কাৰণে নহয় অসমৰ ৰাইজৰ কাৰণে তেওঁলোকে যিহেতু মিত্ৰতা কৰিছিল মিত্ৰতা যিহেতু কৰিবই লাগিব সেইটো সময়ত মিত্ৰতাৰ প্ৰয়োজনীয় আছিল নহ'লে এইকেইখন আসন আগবৰ কাৰণে সম্ভৱ নাছিল ঠিক আছে সেইটো সেইটো ঠিকে আছে তাৰপিছত কি হ'ল এতিয়া তেওঁলোকে পদত্যাগ কৰিলে পদত্যাগ কৰাৰ পিছত বিজেপি নেতাসকলে যথেষ্ট ধৰণে আক্ৰমণ কৰিলে অসম গণ পৰিষদক তথাপি কিন্তু কোনো ধৰণৰ বাৰ্তা নগ'ল যে আমি সঁচাকৈ পদত্যাগ কৰিছোঁ নে মিছাকৈ পিছত নাটকটো আহিল এতিয়া মই কৈছোঁ আপোনাক এই কা বিৰোধীত আপুনি প্ৰথমতে আলোচনা কৰক সাংসদগৰাকী ৰাজ্যসভাৰ সাংসদ বৈশ্য ডাঙৰীয়া সপক্ষে ভোট দিছে সেই বৈশ্য ডাঙৰীয়া এটা সময়ত সেই বিলখন আনি ফালি পেলোৱা নাছিল জানো সেইজন বিধায়ক মানে বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য এগৰাকী অসমৰ বলিষ্ঠ কণ্ঠ আৰু অসমীয়া চেতনা সেইটো কেতিয়াও আমি পিছত এইবাৰ এইবাৰ তেখেতে সপক্ষে ভোটদান কৰাৰ পিছত পিছত ক'লে যে এন ডি এৰ হুইপ আছিল মই সেইটো কথাই কৈছো এনেকুৱা ধৰণৰ কথা বতৰাই অসম গণ পৰিষদৰ মাজত এটা বিভ্ৰান্তি সৃষ্টি কৰিছে কিন্তু এই ক্ষেত্ৰত এজন মানুহৰ ষ্টেণ্ড কিন্তু সদায় মানিব লগা প্ৰফুল্ল কুমাৰ মহন্ত এতিয়া তেওঁ দলত ইমান তেওঁৰ গুৰুত্ব নাই কাৰণ 3 মন্ত্ৰী তেখেত এতিয়া কেন্দ্ৰীয় নেতৃত্বৰ মাজতে যিহেতু নাই
নাই প্রফুল্ল কুমার মহন্তই কিন্তু সকল সময়তে প্রথমের পরাই কিন্তু এই ক্যাপ বা কার বিরোধিতা করে আছে আর আজিও এই মুহূর্তে তেখেত আজি সব কি দুর্ভাগ্যজনক এখন দলের প্রতিষ্ঠাপক সভাপতি এজনে নিজের কার্যালয়ে সভা অনুষ্ঠিত করব নয়লে ইয়াতকে দুর্ভাগ্যজনক গণ পরিষদ বিভিন্ন ভাগ বিভক্ত এটা প্রফুল্ল মহন্ত ভাগত বিভক্ত আছে এগারি তিনিকা মন্ত্রীর এটা এক্সট্রা এক্সট্রা পার্ট আছে গুয়াহাটি মহানগর সমিতিয়ে কার বিরুদ্ধে প্রতিবাদ করে ইভেন কেন্দ্রীয় নেতৃত্বত হুঙ্কার দিয়ে সো গণ পরিষদের মাজতে মই ভাবো যে তেওঁলোকৰ বিভিন্ন ধরনের ভাগ ভাগ এতিয়া হয়েছে যদিও আজি বৃন্দাবন গোস্বামী কৈছে আমার মাজত কোনো ধরনের ভাগ নহয় ইতিমধ্যে এটা উলম্ব বিভাজন গণ পরিষদ ইতিমধ্যে হয়েছে রাইজে তেখেতে কৈছে যে লাখ লাখ চকু হয় আমি লাখ লাখ চকুরে এইটো কথাই দেখিব পাৰিছো গণ পরিষদের মাজত যেটো এটা মানুষের মাজত নেতাবিলাকৰ মাজত যে কমন আন্ডারস্ট্যান্ডিং থাকিব লাগে এটা উমৈহতীয়া কার্যসূচী থাকিব লাগে দলের ভিতরতে এই ধরনের কোনো ধরনের কার্য নাই আর আজির দিনত গণ পরিষদের কোনো স্থিতিয়ে গণ পরিষদের যদি এই মন্ত্রীকেইটা সঁচাকেই পদত্যাগ করে কাইলৈ পৰহি তথাপি মানুষে বিশ্বাসযোগ্যতা ঘূৰাই অনা কিন্তু এতিয়া অতি জটিল গণ পৰিষদৰ বাবে এয়া নির্মম বাস্তব কারণ গণ পরিষদে বিশ্বাসযোগ্যতা ঘুরাই আনব পৰা দিন হয়তো ঘুরি আহিব নে নয় যিকোনো রাজনৈতিক পর্যবেক্ষকে প্রশ্ন করব লাগিব আমার এই আলোচনা অব্যাহত থাকিব তার মাজতে লব লাগিব চমু বিরতি বিরতির পিছত পুনের উভতি আইসো আমার এই আলোচনার মজলে রণেন কুমার গোস্বামী যে গণ পরিষদে এই মুহূর্তত আপনি কি ধারণা করে যে আপনার পর্যবেক্ষণত সচাকে গণ পরিষদে সংশোধিত নাগরিকত্ব আইনের বিরুদ্ধে উমৈহতীয়াভাবে দলটো ঐক্যবদ্ধভাৱে আজি দিনটোলৈকে যি সিদ্ধান্ত অতুল বৰাহঁতৰ পন্থী বুলি তেওঁলোকে স্বীকাৰ নকৰিব পাৰে আমি কিন্তু ক'বই লাগিব যে অতুল বৰা পন্থী মহন্ত পন্থীৰ বিভাজন দলটোত আছে বৰ্তমানৰ নেতৃত্বই আপুনি আপুনি এজন সাংবাদিক হিচাপে ভাবিব পাৰেনে অতুল বৰাই এইটো সিদ্ধান্ত ল'ব সংশোধিত নাগৰিকত্ব আইনৰ তীব্ৰ বিৰোধিতা কৰিব তাৰ কাৰণে বিজেপিৰ লগত বিৰোধ কৰাৰ শক্তি দেখুৱাব পাৰিব না এইটো সম্ভৱেই নহয় ইতিমধ্যে আত্মসমৰ্পণ হৈছে জেনিবা বিজেপির দলের সদস্যপদ লওয়া নাই তার দলীয় শৃঙ্খলার মাজত অহা নাই কিন্তু তার আগতে মই নিজের কথা এটা কইলো কব নাপায় আসলে যে যা মে মাহতে মই ট্রিবিউনত মানে এটা এই কৈছিল যে এজিপি এস এজ উইথ সিটিজেন্স বিল এটিআই যে কথাটো হল কি তার আগতে আর অসমের কাগজ তেতিয়ালি মানে ইলেকশনের আগ মানে আগর কথা নাকি এইটা এইবিলাক এইবার যে কথাটো হল কি যে 2015 চনের 7 সেপ্টেম্বর দিনা যখন অধিসূচনা জারি করেছিল পাসপোর্ট সেইখনের পিছত মিত্রতা ভিক্ষা করেছে গোটাই কাকতে কাকতে এইবিল ডকুমেন্ট নথিভুক্ত মই বনাই কব নালাগে কোনো বনাই কব নালাগে বনাই কোয়া সপক্ষে বিপক্ষে কোয়ার কোনো দরকার নাই নথিভুক্ত যে বিজেপির মিত্রতা নির্বাচনী মিত্রতা ভিক্ষা করেছিল একদম ভিক্ষার পর্যায়ে ভিক্ষা বলে কোয়া নাই কিন্তু ভিক্ষা এইটো জানি শুনি গতি তেতিয়া আত্মসমর্পণ করেছে সেইটো জানি শুনি তার কারণ কারণ 20 সেপ্টেম্বর দিনা 7 সেপ্টেম্বর ঘোষণা করেছে 16 নে 17 সেপ্টেম্বর ভি আর তেতিয়ার বৈদেশিক উপমন্ত্রী গুয়াহাটীত কৈছে যে কত আহিব মানুষবিলাক অসমতে আহিব তেনেকে কৈছে 20 সেপ্টেম্বর দিনা ডিব্রুগড় সর্বানন্দ সোণোৱালে কৈছে যে হিন্দু সকল অহা কারণে কোনো সমস্যা হওয়া নাই মুসলমান সকল অহা কারণে খুব হেয়া হয়েছে তার পিছতো ভিক্ষা করছে গতি তেতিয়াই আত্মসমর্পণ করেছে তেওঁলোকে ভাবিছিলে এখেতে বড় ধুনিয়া কৈছে তেওঁলোকৰ যিটো কনস্টিটুয়েন্সি সেই কনস্টিটুয়েন্সিটোক লক্ষ্য কৰি ভাবিছিলে যে এইটোৰে নিৰ্বাচনী এটা ফল দিব যিহেতু পঞ্চায়তত নাপালে মন্ত্ৰীত্বও হেৰুৱাব আপুনি চাওক আগৰ নাটকখন চাওক আমি ইয়াতে বহুবাৰ যে তেওঁলোকে দেখাত সেইটো দেখাত মানে পদত্যাগ কৰিছে কিন্তু সেইখন ৰাজ্যপালৰ ওচৰত পঠোৱা নাই গতিকে হাঁহিওটা কথাবিলাক কোনোদিনে নাছিলে এইটো এতিয়া তাৰমানে এতিয়া আৰু ছদ্মবেশটো পিন্ধিবলৈ মানে হোৱা নাই আমাৰ যিটো তাৰমানে এই ঈশপৰ ঈশপৰ যি সাধুকথা আছে ঈশপৰ যি ফেবুল আছে ফেবুল সাধুকথা কয় নেকি ঈশপৰ ফেবুলত যি নাঙত ৰজা সেই নাঙত ৰজা আই জি পি ভাবিছে যে মই কাপোৰ পিন্ধি আছো কিন্তু সকলোৱে দেখিছে অগপহল নাঙত ৰজা বৰ্তমান অসমৰ ৰাজনীতি অগপহল নাঙত ৰজা অসীম কুমার মহন্ত কিন্তু রণেন গোস্বামীয়ে কোয়া পরিস্থিতিয়ে সচাকে হয়ে আছে দলটো দলটোই আগতে আত্মসমর্পণ করেছে আপনি এই কথা নকব যে দলটোই নাই কই থাকা কথা নাই যেহেতু বিজেপির গোস্বামীয়ে উল্লেখ করা আটাইকিটা কথাই সচা আজির দিনলৈকে তারপিছত কেনেদরে দলটোর সংশোধন হব বলে আমি ভাবিব পাৰো নয় নিশ্চয় কথাবিলাক তো রাইজে যিখিনি কথা কয় সেইখিনি তো স্পষ্ট সচায় মিছা বুলি ইয়াত কোনো কথাই নাই আমি আমি তৃণমূল পৰ্যায়ৰ বিষয়ববীয়া হিচাপে ক'ব পাৰোঁ যে এইখিনি কথাটো নিশ্চয় জলজটপট ৰাইজক আৰু ইয়াত আৰু মানে বিভ্ৰান্ত কৰাৰ কোনো প্ৰয়োজন নাই কিন্তু আমি এই এই কথাৰ
সেইখিনি বাদ দি পেলাই যদি আমি নতুন পরিবেশত চাওঁ তেনেহ'লে অসম গণ পৰিষদ দলটো জন্ম হৈছিল কিহৰ কাৰণে সেইটো মেইন কথা আৰু সেই দলটো জন্ম হোৱাৰ কাহিনীটোৰ পৰা আৰম্ভ কৰি এতিয়া যিটো নিৰ্লজ্জ স্থিতি প্ৰকাশ হৈছে সেই প্ৰকাশটো কি আমি এনেকৈ ৰাখিম নেকি দলটোক কি হৰুৱাই দিম নেকি বা দলটো নোহোৱা কৰি দিম নেকি গতিকে সেইকাৰণে আমি চিন্তা কৰিছোঁ তৃণমূল পৰ্যায়ৰ কৰ্মী বিভিন্ন পৰ্যায়ৰ বিষয়ববীয়া শুভকাংক্ষীয়ে দলটোক আমি ৰাইজৰ আস্থাভাজন কৰিবৰ কাৰণে দলক পুনৰ গঠন কৰাৰ একদম উপযুক্ত সময় পুনৰ সংস্কাৰ কৰিব লাগিব পুনৰ গঠন কৰিবলৈ যিবিলাক নেতাগিৰি কৰি আজি দলৰ এই বিপৰ্যয়ৰ পৰিৱেশৰ সৃষ্টি কৰিছে নিশ্চয় তেওঁলোকক নস্বাত কৰিব লাগিব ৰাইজে তেওঁলোকক দলিয়াইছেই অলৰেডি সেইকাৰণে তেওঁলোকে কাৰোবাৰ কান্ধত যাব লগা হৈছে এতিয়া আমি আজিৰ মিটিঙত মই নিজেই কৈছোঁ যে আপোনালোকৰ আজিৰ স্থিতি প্ৰকাশ কৰক প্ৰথম কথা হ'ল আপোনালোকে যে ছাত্ৰ সংগঠন জন্ম দিছে আপোনালোকে এই বস্তুটো স্পষ্ট কৰক যে অসম গণ পৰিষদ দল কাৰ পৰা হৈছিল মাতৃ সংগঠন বুলি ক'লে সদৌ অসম ছাত্ৰ সন্থা তেতিয়া বেলেগ ছাত্ৰ সন্থা নাছিলে আজি সদৌ অসম ছাত্ৰ সন্থাই যেনেকেই নহওক ধৰি ৰাখিছে ইমানকেইটা ছাত্ৰ সন্থাক একেলগে কাম কৰি আছে তাৰমানে কি ধৰি লওক বড়ো ছাত্ৰ সন্থা বেলেগ কাৰ্বি ছাত্ৰ একেলগেতো কাম কৰি আছে এটা কনচেনচাছত আছে গতিকে আমি সকলোকে এক বুলিয়েই ধৰিলোঁ গতিকে আজি যদি আমি নতুনকৈ ছাত্ৰ সংগঠন এটা কৰা মানে কি বুজাইছে আমি মাতৃ সংগঠনৰ লগত সংঘাত কৰি আছোঁ সেইটো কথা স্পষ্ট হ'ব লাগে দ্বিতীয় কথাটো আপোনালোকে আৰু আপোনালোকে সোণাপিটিকা কৰি বাৰে বাৰে এম এল এ 15টা 16টা ছিটত বা 23টা ছিটত বা 24টা ছিটতে থাকিব নে 126টা সমষ্টিত ঠিক কৰিব এইবিলাক বস্তু স্পষ্ট হ'ব লাগে কাৰণ তৃণমূল পৰ্যায়ৰ কৰ্মীয়ে ইমান কষ্ট কৰি আপোনালোকে নিজে দেখিছে পঞ্চায়তত ইলেকশ্যন ঢাল ঢক বনাই পেলাই কৰিলে কিন্তু কোনো ভালকৈ প্ৰচাৰ নকৰিলে তেতিয়া হাৰিবই আৰু তেওঁলোকে এইটো বিচাৰিছিল যে পঞ্চায়তত যদি আমি হাৰোঁ তেনেহ'লে আমি বিজেপিৰ লগত থকাৰ আমাৰ যোনটো ব্লু প্ৰিণ্ট সেইটো কমপ্লিট হৈ থাকিব গতিকে এইবিলাক কথা ৰাইজে বুজি পাইছে সেইকাৰণে আমি চেষ্টা কৰি আছোঁ এতিয়া বহুতে কৈছে প্ৰফুল্ল মন্ত্ৰী এনেকুৱা মন্ত্ৰী সেনেকুৱা কথা নহয় কাৰণ কোনো পন্থীৰ আমি মানে কি নহয় মানে কি বুলি কয় অসম গণ পৰিষদৰ কোনো এজনৰ লিডাৰক আমি ভগৱান বনোৱা নাই যে সেইজন ভগৱানৰ তলত আমি অলৰেডিতো বহিষ্কাৰ বহুত কিবা কিবি আপুনি যোগদান নকৰো তেতিয়ালৈকে আমাক বহিষ্কাৰ কৰিলেও নো কি কৰো নাই নাই মহন্ত আপুনি কোৱা কথাটো এজন ৰাইজ হিচাপে এজন শুভাকাংক্ষী হিচাপে শুদ্ধ সমৰ্থক হিচাপে শুদ্ধ কিন্তু দলৰ গাঁথনিগত দিশৰ পৰাতো কিছুমান প্ৰশ্ন থাকিবই কাৰণ যিকোনো এটা দল অসম গণ পৰিষদে নহয় এটা নিৰ্দিষ্ট সাংগঠনিক গাঁথনিৰ ভিত্তি থাকে যে সেইকাৰণে জনসাধাৰণ আশ্বস্ত হ'ব পৰা নাই যে অসম গণ পৰিষদে আজি আপোনালোকৰ কাম কাজক আদৰণি জনাইছে আমিও আদৰণি জনাইছোঁ কিন্তু এয়া অসম গণ পৰিষদৰ মাজত কিমান কাৰ্যক্ষম হ'ব বা অসম গণ পৰিষদৰ কিমানখিনি মানুহে এই একেদৰে কথা ক'ব সেই প্ৰশ্নটো আমাৰ কাৰণে এতিয়া অস্পষ্ট হৈ আছে সেইটোহে দুৰ্ভাগ্যজনক আপোনালোকে লোৱা আজি ভূমিকা অসমবাসীৰ বাবে আদৰণীয় সেইটো স্পষ্ট কথা সাম্প্ৰতিক সময়ত আজিৰ সভাখনত যিসকল তৃণমূল কৰ্মী উপস্থিত আছে যিসকল নেতা আছে তেওঁলোকৰ ভূমিকা তেওঁলোকৰ আজি কোৱা কথা কিন্তু আমাৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ আমাৰ এই আলোচনা অব্যাহত থাকিব তাৰ মাজতে ল'ব লাগিব চমু বিৰতি বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলৈ আজিৰ এই বৈঠক সন্দৰ্ভত বিধায়ক সত্যব্ৰত কলিতাই সাংবাদিকৰ আগতে এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছিলে সেই মন্তব্য আমি দেখুৱাব বিচাৰিছোঁ অসম গণ পৰিষদৰ বৈঠক হ'লে নিশ্চয় গ'লো কাৰ বৈঠক হৈছে নাজানো ক'ত অসমখনত চাৰিওফালে কিমান বৈঠক হৈ থাকে এই বৈঠকৰ সম্পৰ্কে খবৰ ৰখাটো মোৰ দায়িত্ব নহয় প্ৰফুল্ল মন্ত গোটেই এখন বৈঠক হৈছে চাৰিজন বিভিন্ন সংগঠন চাওক আমি ব্যক্তিগতভাৱে দল কৰাৰ উপৰিও বিভিন্ন ধৰণৰ সংগঠনবিলাকৰ লগত বিভিন্ন ধৰণৰ অনুষ্ঠানবিলাকৰ লগত আমি জড়িত এতিয়া মই এখন যদি সভাত যাওঁ সমষ্টি কমিটি সেইখনটো অসম গণ পৰিষদৰ সভা নহ'বও পাৰে গতিকে কোনে ক'ত গৈছে সেইটো মোৰ কোনো ইনফৰ্মেশ্যন নাই গতিকে নিশ্চয় মই ভাবোঁ তেখেতে গৈছে কিবা গুৰুত্বপূৰ্ণ সভাই হ'ব চাগে মন্ত্ৰী গৈছে আমাৰ দলৰ সভা আপুনি গৈছে আমাৰ দলৰ সভা নাই সাধাৰণ মানুহে কি বুজিব অসম গণ পৰিষদৰ কোনো সভা আজি নাই সেইটো কথা মই অসম গণ পৰিষদৰ মুখপাত্ৰ হিচাপে আপোনালোকক স্পষ্টকৈ ক'ব যে অসম গণ পৰিষদৰ কোনো সভা নাই তেওঁ মহন্ত কি হ'ব তেওঁ দলৰ সভা বুলিয়ে কৈ আছে তেওঁ কি বক্তব্য দিছে সেইটো মই শুনা নাই আৰু তেওঁৰ বক্তব্যৰ ওপৰত মোৰ কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলগীয়া নাই প্ৰফুল্ল মহন্ত ডাঙৰীয়া আজিৰ দিনত তৃণমূল কৰ্মীসকলক একত্ৰিত কৰি তেওঁ আচলতে দলটোৰ শেহতীয়া স্থিতি কাক লৈ এই বিষয়ত তেওঁ আলোচনা কৰিছে সেইটো আপোনালোকৰ দৃষ্টিভংগী অসম গণ পৰিষদ দলৰ বৰ্তমান সভাপতি অতুল বৰা আৰু অতুল বৰা ডাঙৰীয়াৰ নেতৃত্বত অসম গণ পৰিষদ একত্ৰিতভাৱে আছে আৰু অসম গণ পৰিষদৰ কিবা সভা সমিতি হ'ব লাগিলে আমাৰ সকলো কথা এটা আনুষ্ঠানিকতা থাকে সভাপতিৰ নিৰ্দেশত সাধাৰণ সম্পাদকে সভা আহ্বান কৰে গতিকে সেই আনুষ্ঠানিকতা যিবিলাক সভাত থাকে সেইবিলাকে অসম গণ পৰিষদৰ সভা বুলি আমি কওঁ আপোনালোকে কাক লৈ আপোচ কৰিছে নেকি
মহন্ত যেটা কৈছে যে আমি আপোষ নকৰো কিন্তু তেওঁ আপোষ কৰিছে বুলি কৈছে আমি কাৰ বিৰোধিতা কৰিছো আৰু সেইকাৰণে আমি ইতিমধ্যে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছো ধন্যবাদ সত্যব্ৰত কলিতা আব্দুল এইটো এই কথাটোৱে মই ক'লো এই সত্যব্ৰত কলিতা বিধায়ক মানে সকলো বিজেপিৰ যিবিলাক বিধায়ক দলৰ মুখপাত্ৰ এতিয়াও এতিয়াও মন্ত্ৰিত্বৰ পদ মানে খালী আছেতো সকলোৱে কিবা এটা এনেকুৱা লাগিছে যেন আশা কৰা লাগিছে আজি চাওক এইখন দলৰ সভা নহওকেই বাৰু তেওঁ যিটো হাৰত প্ৰতিক্ৰিয়া দিছে ৰিয়েকশ্যন দিছে সেই ৰিয়েকশ্যনটো এটা মাৰ্জিত ৰিয়েকশ্যন নেকি দলৰ তেওঁলোকে নিজৰ দলৰ মানুহ প্ৰফুল্ল মহন্ত এগৰাকী বিধায়ক তেখেতৰ বিধায়ক তেখেতৰ দলৰ মুখপাত্ৰ কৰ্মীক লগত লৈ গৈছে তাতে বিভিন্ন জিলাৰ পৰা ইয়াৰ আগতে ত্ৰিশখন জিলাৰ পৰা তেওঁলোকে মানুহ আহিছে জিলা কমিটিবিলাক আহিছে সেই মিটিংখনক তেওঁলোকে কৈছে অসম গণ পৰিষদ হ'ব না তেওঁ এনেকৈ ক'ব পাৰে যে মই বাহিৰত আছিলো এইখন খবৰ মাৰ্জিতভাৱে কথা কৈছে এইবিলাক কথাই দলৰ সংঘাত দলৰ মাজত যে এক সংঘাত বৃদ্ধি পাইছে সেয়া স্পষ্ট সেয়া অসম গণ পৰিষদে এতিয়া লুকুৱাই ৰাখিব নোৱাৰে নোৱাৰে আৰু সংবাদ মাধ্যমে নহয় ৰাইজৰ আগতে ইতিমধ্যে স্পষ্ট হৈ গৈছে অসম গণ পৰিষদৰ সংঘাত বিভাজন স্পষ্ট আৰু এটাই থাকিব ক্ষমতাৰ লগত আৰু এটা তেখেতে যিটো কৈছে তৃণমূল কৰ্মীৰ ৰিফৰ্ম কৰা সেই ৰিফৰ্ম কৰা সকলোকে এইসকলে যিহেতু আজি তেওঁলোকে আলোচনা কৰিব এই বৈঠকৰ পিছত তেওঁলোকে এতিয়া একশ্যন প্লেন হয়তো বা ল'ব তিনিগৰাকী মন্ত্ৰী আৰু কেন্দ্ৰীয় নেতৃত্বই ভাবিব যে এইকেইটাই কি সাহসত আমাৰ বিৰুদ্ধে আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আহিছে অসম গণ পৰিষদৰ ধৰা হ'ল অসম গণ পৰিষদৰ সংস্কাৰ হ'ব অসম গণ পৰিষদৰ পুনৰ গঠন হ'ব কিন্তু বৰ্তমান অসমৰ সামাজিক ৰাজনৈতিক প্ৰেক্ষাপটত অসম গণ পৰিষদৰ দৰে দলৰ বাবে কিমান অৱকাশ কিমান স্থান আছে গোটেই সামাজিক প্ৰেক্ষাপটত সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰাথমিক কথা সেইটো এইটো এটা সঁচাকৈ এটা আইৰনিকেল আৰু দুৰ্ভাগ্যজনক যে জাতীয় অস্তিত্ব ৰক্ষাৰ সংকল্প লৈ অগপদলৰ উত্থান ঘটিছিলে জন্ম হৈছিলে আৰু সেই অগপদলে আজি তীব্ৰ অস্তিত্ব সংকটত ভুগিছে আৰু এই অস্তিত্ব সংকট কিয় নামি আহিছে অস্তিত্বত কিয় ভুগি আহিছে নেতৃত্বৰ খোৱা কামোৰা নেতৃত্বৰ চূড়ান্ত ব্যৰ্থনা ৰাইজৰ আবেগ আকাংক্ষা সন্মান জনোৱাত তেখেতসকল সম্পূৰ্ণ অসমৰ্থ আদি ইত্যাদি বিভিন্ন কাৰণত দলটো আপোনাৰ আজি ছিন্ন ভিন্ন হোৱাৰ উপক্ৰম এটা হৈছে অসমৰ ৰাইজে সেইটো আশা কৰা নাছিলে অসমৰ খিলঞ্জীয়া ৰাইজে সেইটো আশা কৰা নাছিলে আজি এনেকুৱা হৈছে আপোনাৰ ছিটুৱেশ্যনটো যে মন্ত্ৰিত্ব যাৰ শেষ কল্পনা এছেম্বলি যাৰ শেষ আশা সি কি বুজিব লাচিত তোমাৰ ৰণদুৰ্মত ভাষা অগপ দলৰ পৰা সেই আশা কৰিছিলে কিন্তু তেখেতে কৈছে যে কাকো আমি ভগৱান নামানো মই এটা ৰিয়েল উদাহৰণ আপোনালোকক দিব খুজিছোঁ মোৰ ঘৰত মোৰ আইতাৰ যেতিয়া মাকৰ ঘৰত মই গৈছিলোঁ সৰুতে তেতিয়া ভগৱানৰ শাৰীত অৱস্থান কৰাই প্ৰফুল্ল মহন্তৰ ভৃগু ফুকনৰ ফটো মালা দি পেলাই ৰাখিছিলে এটা সময় সেই সময় আছিলে কিন্তু আপোনাৰ এয়া মোৰ এজন শিশুকালত মই সেই ঘৰত দেখি অহা সেই মোৰ ছবি কিন্তু সেই সেই অৱস্থা সেই পেট্ৰিয়টো নিছে পেট্ৰিয়ৰ এটা কবিতা আছে সেই অৱস্থা হৈ গ'ল ইট ৱাজ অল দ্য ৰোজেছ এণ্ড ৰোজেছ অল দ্য ৱে যেতিয়া তেওঁলোক গৈছিলে কিন্তু তেওঁলোকৰ ছন্দ পতন ঘটিলে আজি অগপদলে বিকল্পৰ সন্ধান কাৰ মাজত কৰিব তেওঁলোকে ছেকেণ্ড জেনেৰেশ্যন নেতাই সৃষ্টি হ'ব নিদিলে আজি প্ৰফুল্ল মহন্ত ডাঙৰীয়া আজি যিটো হুংকাৰ দিছে আজি প্ৰফুল্ল মহন্ত ডাঙৰীয়াৰ গাম্ভীৰ্যতা আছে নেতৃত্বৰ তেখেতৰ ব্যক্তিত্ব আছে এৰ হস্তিসম গাম্ভীৰ্যতা আছে কিন্তু আজি বোকাত লুতুৰি পুতুৰি আজি বোকাত পৰি তেখেত কক বকাই আছে সেইটো এটা সত্য ৰাইজে আজি খিলঞ্জীয়া ৰাইজৰ মূলভূতি ৰাইজৰ মাজত তেখেতৰ কিন্তু আগৰ নিচিনা গণভিত্তি নাই কিয় হেৰুৱালে সেই কথাবিলাকো কিন্তু সময়ত আহিব এতিয়া কাৰ ক্ষেত্ৰত এতিয়া স্থিতিটো কি হৈছে আপোনাৰ অগপৰ নেতৃত্বই স্পষ্টভাৱে স্থিতি লোৱা নাই আজি ল'ব পৰা নাই আৰু সেইকাৰণে তেওঁলোকৰ সমৰ্থকখিনি বিভ্ৰান্ত হৈছে এটা স্পষ্ট স্থিতি নাই আৰু নাই কাৰণে ৰাইজ বিভ্ৰান্ত হৈছে অগপৰ সমৰ্থকখিনি বিশেষভাৱে বিভ্ৰান্ত হৈছে এতিয়া সেইখিনিক দিশ কোনে দেখুৱাব আহি থকা সময়ত আৰু তেখেতসকলে যিটো আজি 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 যিটো উকমুকনি আমি দেখিবলৈ পাইছোঁ জ্যেষ্ঠ নেতা বৃন্দাবন গোস্বামী এজন সন্মানীয় অসমীয়াৰ মাজত এজন অসমীয়া ভাৱমূৰ্তি থকা জাতীয়তাবাদী ভাৱমূৰ্তি থকা নেতা সেইটো অস্বীকাৰ কৰা নাযায় কিন্তু তেখেতসকলে বিকল্প পথৰ সন্ধান দিব পাৰিব নেকি কিমান দূৰলৈকে পাৰিব কাৰণ পলিটিকেল কম্পালচন আছে আজি যিসকলে আজি ছাপৰ্ট কৰি বিজেপিৰ লগত আছে তেওঁলোকৰ কিন্তু পলিটিকেল কম্পালচন আছে আজি এই ষ্টুডিঅ'ত মই এটা ভৱিষ্যতবাণী কৰোঁ সত্যব্ৰত কলিতাৰ আপোনালোকে ষ্টেটমেণ্ট দেখুৱালে 2021ত আপোনালোকে সত্যব্ৰত কলিতা হয়তো অগপৰ শিবিৰত দেখা নাপাব পাৰে বিজেপিৰ বিধায়কৰ ৰূপত কমলপুৰৰ পৰা দেখা পাব আজি আপুনি আজি আপুনি লিখি থব কথাটো এতিয়া এতিয়া একজেক্টলি গতিকে আপোনাৰ হয় এটা এনেকুৱা চিটুৱেশ্যন আহিব পাৰে এতিয়া আপোনাৰ যে অগপৰ আপোনাৰ কিছু সংখ্যক বিধায়কে নিজৰ ৰাজনৈতিক অস্তিত্বৰ বজাই ৰখাৰ কাৰণে ৰাইজৰ জাতীয় অস্তিত্ব বৰ্তাই ৰাখে নাৰাখে চিন্তাৰত নাই তেওঁলোকৰ নিজৰ ৰাজনৈতিক সুৰক্ষা কৰাৰ কাৰণে হয় এখেতে কোৱাৰ নিচিনাকে অকল এজন নহয় আৰু অধিক আহি পেলাই ৰাজনৈতিক স্বাৰ্থ সুৰক্ষিত কৰাৰ কাৰণে কম্প্ৰমাইজ কৰিব পাৰে অগপৰ সভাপতি আছিলে
চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া হয় সভাপতি থাকি পেলাই আপোনাৰ নাই আমি দেখিছো কি ৰাজনীতি সকলে হয় গতিকে গতিকে এতিয়া ৰাজনীতি হৈছে ক্ষমতা সৰ্বস্ব ৰাজনীতি জাতীয় স্বাৰ্থ ৰাইজৰ স্বাৰ্থ গৌণ হৈ পৰিছে আপোনাৰ কিন্তু যদি কেপ সাপোর্ট করে কেপ কিয় সাপোর্ট রাইজক বুঝাব লাগে আই পেলাই আর যদি অপোজ করে রাইজক বুঝাব লাগে কিন্তু কিন্তু তেলকে কি করেছে না কোন স্ট্যান্ড নাই না ইকুল না হিকুল এটা হাতে কি করেছে বাহাতে গম না পায় এনেকো আছে কেওস হ্যাজ বিকাম দা অর্ডার ইন এজিপি হেতু দুর্ভাগ্যজনক অসমৰ খিলঞ্জীয়া রাইজে কিন্তু এই কারণে অগপক ভোট দিয়া নাছিলে হয় সমরজ্যোতি বেজবৰুৱা যে অসম গণ পৰিষদে আজিৰ এই সভাৰ জৰিয়তে সঁচাকে স্পষ্ট কৈ অসমবাসীলৈ স্পষ্ট বার্তা প্রেরণ কৰিব পাৰিছে বুলি আপুনি ভাবেনে নিশ্চিতভাৱে যদিও মহন্ত ডাঙৰীয়া এইটো আজি দাবী কৰিছে যে গণপৰিষদ দলৰ এখন সভা আমি সম্পূৰ্ণ গণপৰিষদ দলৰ সভা বুলি এখন ক'বলৈ অলপ অসুবিধা তথাপিও কৈছোঁ যে এই যিটো কাম তেওঁলোকে কৰিলে এইটোৱে জাতীয়তাবাদী শিবিৰৰ মানুহখিনিৰ মাজত এটা আশাৰ সংস্কাৰ মানে হেৰি এটা সঞ্চাৰ এটা কৰিব জাতীয়তাবাদী শিবিৰৰ মানুহখিনিয়ে যিটো এটা আজি দুমোজাত পৰি আছে যে আজি অগপকাৰণ আপুনি চাওক বিষয়টো ৰাজনৈতিক বিষয় দেই আল্টিমেটলি গৈ পেলাই এইটো বিধানসভাত লোকসভাত ৰাজ্যসভাত এইটো গৈ পেলাই মীমাংসা হ'ব লাগিব গতিকে মই নিজেও এটা ৰাজনৈতিক দলৰ সদস্য তথাপিও কৈছোঁ যে একেটা শিবিৰ বুলিয়ে ধৰিছোঁ না জাতীয়তাবাদী শিবিৰৰ দল হিচাপে মোৰ কথাটো হ'ল যে ৰাজনৈতিক বিষয়টো হিচাপে লোৱা হিচাপে যদি আমি হেৰি হৈ থাকোঁ তেতিয়াহ'লে এটা শিবিৰৰ ভিতৰত এটা শক্তিশালী যদি ছেকশ্যন যদি ইনএক্টিভ হৈ থাকে তেতিয়াহ'লে যথেষ্টখিনি অসুবিধা হয় যিটো হৈছে হৈছে ডেফিনেটলি হৈছে আমি সকলোৱে ইয়াৰ অভাৱ অনুভৱ কৰিছোঁ যে 126 বিধায়কৰ ভিতৰত তো কিমানজন বিধায়কে ইয়াৰ বিৰোধিতা কৰিব অহাকালি পৰহি আপোনাৰ স্পেচিয়েল ছেশ্যন বহি আছে ছেশ্যনৰ ভিতৰত কিমানজন বিধায়কে ইয়াৰ বিৰোধিতা কৰিব তাৰ উপৰি কংগ্ৰেছে এআইডিএফে কৰিব তাৰ বাহিৰে নাই কৰিব মানে ধৰক আমি আমাৰ নিজৰ শিবিৰ বুলি যিটো ভাবোঁ আমাৰ জাতীয়তাবাদী শিবিৰ বুলি ভাবোঁ গতিকে এই শিবিৰৰ ভিতৰত আজি তেওঁলোকে কৰিছে কালি পৰহি কংগ্ৰেছৰ বিষয়টো আমি জানো বা এইউডিএফৰ বিষয়টো আমি জানো কিন্তু আমি আমাৰ নিজৰ মানুহ বুলি যদি ভাবোঁ জাতীয়তাবাদী শিবিৰ তেতিয়াহ'লে জাতীয়তাবাদী শিবিৰৰ কেইজন বিধায়কে 14 বিধায়ক অগপ দলৰ আছে তেওঁলোকৰ ভিতৰত কেইজনে ইয়াৰ বিৰোধিতা কৰিব তাৰ উপৰিঞ্চি আৰু বহুতকেইটা কথা আছে কাৰণ চাওক এই কাৰ যিটো গোটেই কাৰবাৰ আপুনি চাব NRC আৰু কাৰ বিৰুদ্ধে আৰু এই আমাৰ নেশ্যনেল ৰেজিষ্টাৰৰ যিটো কথা এইটো লৈ পেলাই গোটেই ভাৰতবৰ্ষৰ প্ৰথমে এটা আন্দোলন চলি আছে যে আমাৰ কাৰ নালাগে আমাক NRC নালাগে আমাক নেশ্যনেল এইটো ৰেজিষ্টাৰ কথাটো বাৰু অসমৰ প্ৰথমে অহা নাই কিন্তু অসমৰ কথাটো হৈছে যে আমাক NRC লাগে নে নালাগে নিশ্চিতভাৱে এখন শুদ্ধ বৈধ ভাৰতীয় নাগৰিকত্বৰ নাম থকা NRC আমাক লাগিব এই গোটেই কথাবিলাক ভাৰতীয় পটভূমিত বিভিন্ন ৰাজনৈতিক দলবিলাকৰ লগত আলোচনা বিলোচনা কৰিবলৈ যিটো আচলতে সক্ৰিয় ভূমিকা অগপ দলৰ থাকিব লাগিছিল বা অগপ দলৰ স্থিতি থাকিব লাগিছিল সেইটো অগপ দলৰ নাই আৰু ভৱিষ্যতে যদি কোনোবাই আজি কৈছে আজি প্ৰফুল্ল মহন্ত ডাঙৰীয়া কৈছে বৃন্দন গোস্বামী ডাঙৰীয়াই কৈছে কোনোবাই কৈছে তেওঁলোকেও এইটো কথা কিন্তু ৰাইজক পতিয়ন যোৱাব লাগিব তেওঁলোকে বিকল্প হৈছে কালি আহি পেলাই সভাপতি চহীখন বহিলে নহ'ব যিধৰণে কথাটো হৈছে মানুহ পতিয়ন যাব লাগিব যে এই কথাবিলাক ৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁলোকে নি পেলাই হেৰি কৰিব কাৰণ আৰু এটা কথা মই জাষ্ট মাজতে এটা কথা কওঁ যে আজি কাখনৰ কথা ধৰ্মনিৰপেক্ষ নহয় হয় কালি যদি এখন ধৰ্মনিৰপেক্ষ হয় কালি যদি সুপ্ৰিম কোৰ্টে কয় যে ঠিক আছে এখন ধৰ্মনিৰপেক্ষ কৰি দিয়ক এখনত আপুনি ৰিলিজন শব্দটো আঁতৰাই দিয়ক পৃথিৱীৰ যিকোনো এখন দেশৰ পৰা নাই ধৰ্মনিৰপেক্ষ গোটেই বস্তুটো আঁতৰাই দিয়া হয় আমি ইয়াৰ লগত ধৰ্মনিৰপেক্ষ নহয় মানে বুজি পাইছো গতিকে এই যদি সেইটো যদি ঘটনাটো ঘটে তেতিয়া আমি এখন মানি ল'ম নেকি এই গোটেই কাৰবাৰটো গোটেই কথাটো গতিকে এই গোটেই বস্তুটো আমাৰ কাৰণে এটা অসমৰ হ'ব পাৰে মই বাৰু মোৰ নিজৰ ৰিস্ক লৈ পেলাই মই কৈছো NRC নালাগে কিন্তু আমি কৈছো আমাক NRC লাগে শুদ্ধ NRC লাগিব হয় আখোৱামুক্ত এখন NRC লাগিব কিন্তু NRC আমাক লাগিব কা আমাক ধৰ্ম নিৰপেক্ষ হওক ধৰ্মৰ পক্ষত হওক আমাক কা নালাগে আমাক ধৰ্ম চৰ্ম আমি নাজানো কা আমাক নালাগে NRC শুদ্ধ NRC আমাক লাগিব আৰু সেইবিলাক কথা বলিষ্ঠভাৱে তেওঁলোকৰ নেতৃত্বই ভৱিষ্যতে যদি বিকল্প নেতৃত্ব অগপৰ ভিতৰতো আহে তেওঁলোকে কিন্তু ৰাইজক পতিয়ন যাবলৈ এই কথাবিলাক ৰাষ্ট্ৰীয় পৰ্যায়ত বিভিন্ন মজিয়াত গৈ পেলাই তেওঁলোকে এই কথাবিলাক যাতে পতিয়ন যাব পাৰে সেই ধৰণৰ নেতৃত্ব তেওঁলোকে দিব পাৰিব নোৱাৰিব এই কথাবিলাকো কিন্তু স্পষ্ট হ'ব এতিয়া এই কাৰ ক্ষেত্ৰত বহুত বিষয় আহিছে আপোনাৰ আন্দোলন হৈছে ব্যক্তিগতভাৱে মই কাৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ইয়াৰ ঐতিহাসিক প্ৰেক্ষাপটত মই কাৰ ছাপোৰ্ট কৰোঁ এতিয়া কথাটো হ'ল আপোনাৰ হয় অসমৰ ক্ষেত্ৰত ছেঞ্চিটিভিটি আছে লিংগুইষ্টিক ছেঞ্চিটিভিটি আছে সেই বিষয়বিলাক আহিব সেই বিষয়বিলাক আলাপ আলোচনাৰ মাজত এড্ৰেছ কৰিব লাগিব আজিৰ বিষয়টো যিহেতু এটা অগপদলৰ অস্তিত্বৰ বিষয় গতিকে সেই বিষয়টো লৈ বহুত চৰ্চা হৈছে কাল লৈ পেলাই বহুত বিতৰ্ক হৈছে আজি অগপদলৰ যিটো সংকট সেই সংকটটো লৈ পেলাই আলোচনা হৈছে এই বিষয়টো আজি নিজৰ কনফাইন কৰি ৰাখিব খুজিছোঁ কোনোবাই মতামত দিব পাৰে মোক ক'ব লগা নাই এতিয়া কথাটো হ'ল আপোনাৰ অগপদলে এটা যদি এটা সুস্থিৰ আঞ্চলিক দল হিচাপে এতিয়াও থিয় দিব খুজিছে সেই স্পেচটো কিন্তু আছে সেই স্পেচটো কোনো অস্বীকাৰ নকৰে আৰু সেই স্পেচটো আছে কাৰণে আজি একাংশ এটা কুচকাৱাজ চলাইছে যে আমি আকৌ এটা সেই দিশত যাম নেকি কিন্তু ডাঙৰ কথা হৈছে যে অসমৰ ৰাইজে অসমৰ আঞ্চলিকতাবাদী ৰাইজে কি ধৰণে কাক বিশ্বাস কৰিব অসমীয়াত এটা কথা আছে যে এবাৰ সাপে খালে পিছত কেঁচুলৈকে ভয় এতিয়া অগপদলৰ নেতাসকলে যিটো কৰিলে অক্ষমৰ ক্ষমা আছে কিন্তু প্ৰতাৰকৰ ক্ষমা নাই
অসমৰ ৰাইজে অসমৰ খিলঞ্জীয়া ৰাইজে কিন্তু অগপ নেতৃত্ব আৰু প্ৰতাৰিত অনুভৱ কৰিছিলে বিশেষকৈ বিদেশী বহিষ্কাৰৰ প্ৰশ্নটোত গতিকে এতিয়া নেতৃত্ব আকৌ এতিয়া আজি আন্দোলনকাৰী নেতৃত্বই আকৌ সেই কুচকাৱাজ চলাইছে নেকি আকৌ ৰাইজ প্ৰতাৰিত হ'বলৈ গৈ আছে নেকি এই প্ৰশ্নবিলাক কিন্তু ৰাইজে হয় হয় মহন্ত যে অসম গণ পৰিষদৰ পূৰ্বৰ চৰকাৰৰ কাম কাজ আদিৰ প্ৰসংগৰ কাৰণেও কিন্তু যি মই কৈছো যে বিশ্বাসযোগ্যতা ঘূৰাই পাব জানো স্পেচ আছে কিন্তু বিশ্বাসযোগ্যতাৰ যি সংকট সেই সংকট অতিক্ৰম কৰিব পাৰিবনে আপোনালোকে ঠিক ঠিক ডাঙৰ নহয় কথাটো আপোনালোকে যিখিনি আলোচনা কৰিছে অসম গণ পৰিষদৰ ভালৰ কাৰণেই কৰিছে গতিকে ইয়াৰ পৰাই গম পাই যেনেকৈ আপুনি কৈছে কেঁচুলৈকেও ভয় কেঁচুলৈকে কি ভয় কৰিয়ে থাকিম নেকি আমি আমি দলটোক পুনৰুদ্ধাৰ পুনৰ গঠন নকৰিম নেকি প্ৰথম কথা হ'লটো যদি পুনৰুদ্ধাৰ পুনৰ গঠন নকৰোঁ ৰাইজে তেনেহ'লে এইটোতো একেবাৰে নোহোৱা কৰি দিব গতিকে এই পটভূমিত ভৰা এতিয়া 855 শ্বহীদ 860 শ্বহীদ লক্ষ লক্ষ নিৰ্যাতিত কিমান আপোনালোকে মই নিজে দেখা পাইছোঁ মোৰ মা দেউতা কেনেকৈ মোৰ দাদাৰ নামত কেনেকৈ কিছুমানৰ অৰুণ মহন্ত বুলি কিমানো অৰুণ তোৰ নাম কি অনুৰ অৰুণ বুলি কৈ হাত ভাঙি দিছিলে সেইবিলাক আমি দেখি আহিছোঁ গোটেই সময় গোটেই এই গোটেই বস্তুবিলাক কি পাহৰি যাম নেকি কেইজনমান নেতাই সেই 85ৰ পৰাই এইবিলাক নাটক কৰি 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 আজিৰ পৰিৱেশ কৰিছে এইটো কি নেতা সৃষ্টি হ'ব নিদিয়ে যিবিলাক সৰ্বভাৰতীয় দলে যে অসমক মানে অত্যাচাৰ কৰিছিল অসমৰ কথা শুনা নাছিল সেইকাৰণে ৰাইজে এটা ভাবিছিলে যে আমাৰ নিজৰ এটা দল প্ৰয়োজন আছে আৰু এই দলটোত 855 60 শ্বহীদৰ পৰা জনগোষ্ঠীৰ মানুহ আছে প্ৰতিটো জনগোষ্ঠীৰ মানুহৰ এটা অৰিহণা আছে এই দলটোৰ ওচৰত গতিকে আপোনালোকে যেনেকৈ স্পেচ আছে সম্পূৰ্ণ স্পেচ আছে আজিৰ দিনতো কিন্তু ৰাইজে বিচাৰে নতুনত্ব ৰাইজে বিচাৰে পুনৰ গঠন ৰাইজে বিচাৰে পুনৰ সংস্কাৰ আৰু সেইটো যদি আজিৰ সভা যিখিনি হৈছে সেইখিনিতো সেইখিনি আলোচনা হৈছে যদি তেওঁলোকৰ হিডেন এজেণ্ডাত যদি কেইজনমানে গিৰগিটৰ নিচিনা ৰং সলাই পেলাই যদি আকৌ ৰাইজৰ ৰখত পৰিম বুলি এনেকুৱা কৰিব গৈছে তেনেহ'লে ৰাইজে নিশ্চয় ইয়াৰ প্ৰতিফলন দিব আৰু ৰাইজ ইমান অসমৰ ৰাইজে 17 মোগলক আক্ৰমণ ৰোধ কৰা জাতি এটা ইমান সোনকালে ভাঙি নাযায় আৰু আমাৰ আশা আছে যেনেকে কেঁচু ভয় কৰো সেইবিলাক আমি ভয় কৰাটো ঠিক আছে মই এটা কথা কৈছো মহন্ত হয় নাই নাই ঠিকে কৈছে এটা কথা ৰাইজ ভাগি নাযায় কেতিয়া অসমীয়া জাতি শক্তিশালী কিন্তু অসমীয়া জাতিৰ কাৰণে অসম গণ পৰিষদে পৰিৱৰ্তন হৈছিল অসম গণ পৰিষদৰ কি বিভিন্ন বুদ্ধিজীৱী বিভিন্ন দল সংগঠনে বহুতে অসম গণ পৰিষদ পৰামৰ্শ দিছিল সেই পৰামৰ্শ বিলাক তেওঁলোকে কি কৰিলে দুই দিন পিছতে অতুল বৰাই প্ৰেছ মিট দি ক'লে আমি এই পৰামৰ্শ ইতিমধ্যে গ্ৰহণ কৰিছোঁ মানে ইমান ডাঙৰ এখন অভিৱৰ্তনৰ ক্ষেত্ৰত তেওঁলোকে ষ্টাডি নকৰাকৈ দুই দিন পিছতে তেওঁলোকে গ্ৰহণ কৰিলে তেতিয়াই যদি হোমেন বৰগোহাঁইৰ পৰা আৰম্ভ কৰি তেতিয়াই প্ৰশান্ত ৰাজগুৰুৰ পৰা অসমৰ সাংবাদিক বৌদ্ধিক মহলে শিল্পী সাহিত্যিক মহলে মাস্কত মই ডেটটো পাহৰিলোঁ মাস্কত যিখন অভিৱৰ্তন হৈছিল সেই অভিৱৰ্তনৰ পৰামৰ্শবিলাক যদি কাৰ্যকৰী কৰিলে হয় আজি অগপৰ এই দুৰ্ভাগ্যজনক পৰিস্থিতি নহয় কিন্তু অসম গণ পৰিষদৰ কিছুমান নেতাই যিসকলে জ্ঞানন বৰুৱা ইতিমধ্যে কৈছে যে নিজৰ উপস্থিত আৰু নিজৰ ৰাজনৈতিক এজেণ্ডা ঠিক কৰি ৰখাৰ কাৰণে এই অকল মানসিকতাৰ কাৰণে আজি অসম গণ পৰিষদ ধ্বংস হৈছে আৰু আজি যদি উলম্ব বিভাজন যিটো সংবাদ মাধ্যমত ওলাইছে বা ৰাইজে দেখিবলৈ পাইছে যদি সঁচাকৈ বিভাজন হয় বিভাজন হ'লেও কি হ'ব অসম গণ পৰিষদ আকৌ প্ৰগতিশীল হ'ব আকৌ মহন্ত বেজবৰুৱা যে অসমৰ ৰাইজ ভাগৰি নপৰে অসমৰ ৰাইজে নিজৰ ভৱিষ্যত নিজেই নিৰ্মাণ কৰিব কিন্তু তাৰ কাৰণে কেৱল অসম গণ পৰিষদলৈকেতো চাই নাথাকিব ৰাজনীতিয়ে বেলেগ গতি লয়েই নিশ্চিতভাৱে আপোনালোকে চাওক আমি এতিয়া নিজে এটা আমি আমাৰ এটা নিজৰ আঞ্চলিক ৰাজনৈতিক দল এটা অসম সংগ্ৰামী মঞ্চ বুলি ইতিমধ্যে আমাৰ গঠন হৈছে 2015 ঠিক সেই সময়তে যি সময়ত অসম গণ পৰিষদ দলৰ ভাৰতীয় জনতা পাৰ্টিৰ এটা বুজাবুজি হোৱাৰ পৰিৱেশ সৃষ্টি হৈছিল তাৰপিছতে বুজাবুজি হ'ল তাৰ পৰিপ্ৰেক্ষিততে আচলতে অসমৰ মানে যিসকল চিন্তাশীল ব্যক্তি তেওঁলোকে সকলোৱে লগ লাগি এই দলটো গঠন কৰিছিল ইতিমধ্যে আমি বিভিন্ন জিলা সমিতিবিলাকত কাম কাজ কৰিছোঁ আৰু বিভিন্ন নিৰ্বাচনত আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ ক'ৰবাত হয়তো ভাল ফল দেখুৱাব পাৰিছোঁ ক'ৰবাত আমাৰ ফলাফল সেইধৰণৰ হোৱা নাই নতুন দল কিন্তু তথাপিও সেইধৰণে বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ কুচকাৱাজ ইতিমধ্যে চলিছে কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে যে এতিয়া যিটো বিকল্পৰ কথা কৈ থকা গৈছে 21ত নিৰ্বাচন আমি এটা কথা বুজিব লাগিব প্ৰায় 400 পিছত আমি এটা নিৰ্বাচনৰ সন্মুখীন হ'ব লাগিব সেই নিৰ্বাচনটোত এই আমি এই কাৰ বিষয়টো থাকিব নাথাকে
যদি নিশ্চিতভাৱে কাৰ বিষয়টো লৈ আমি মানৱ মাজলৈ যাব লাগে তেতিয়া হলে তাত এটা ইম্পৰ্টেন্ট এলিমেন্ট হল কিন্তু অসম গণ পৰিষদ দল যি ধৰণে আমি সকলোবিলাক ৰাজনৈতিক দল কাৰণ বিভক্ত হৈ নহয় আমি এটা একমাত্ৰ বিকল্প হ'ব লাগিব একমাত্ৰ বিকল্প ইয়াতে দ্বিধা বিভক্ত নহয় দ্বিধা বিভক্তভাৱে আমি কিন্তু শিবিৰটো থাকিলে নহ'ব ই এটা দল আমি এটা দলৰ দ্বিধা বিভক্ত কৰিব লাগিব অসম গণ পৰিষদে সংগঠিত সুসংগঠিতভাৱে আঞ্চলিক দল ৰাজেন মেধিক সভাপতি আৰু খনিন বৰা তপন দাসক সম্পাদক হিচাপে লৈ এখন তদন্ত কমিটি গঠন কৰা হৈছে কা বিৰোধী মত বিনিময়ৰ পিছতে অগপয় ভংগ কৰিলে অগপৰ গুৱাহাটী মহানগৰ সমিতি কমিটিখন ভংগ কৰা হৈছে হয় ভংগ কৰিছে পৰিষদত সংঘাত তীব্ৰতৰ হৈ কৈছে নিষ্ক্ৰিয় শংকিত হৈ গৈছে আৰু কেইদিনমান পিছত পলাব লগা হ'ব দিল্লী মুম্বাই তেওঁলোকে দলৰ কাৰ্যালয়ত এনেকে যায় বিসম্বাদী যায় দলৰ কাৰ্যালয়ত যায় কিন্তু বাধা দিয়ে দলীয় কর্মীয়ে না না আৰু এটা ঘটনা চাব কি যে অসম আৰু ৰেপিড একচন ফোর্স কিন্তু আমি যেটো আলোচনা কৰো অসম গণ পৰিষদ দলটো ইতিমধ্যে তাৰ নেতৃত্ব ছদ্মবেশী বিজেপি হৈ গৈছে কনষ্টিটুৱেঞ্চিটো বিজেপি বুলি ক'লে নাপায় সেইকাৰণে হ'ল অগপ নেতৃত্ব বা অগপ নেতৃত্ব এতিয়া বৰ্তমান বিজেপিৰ মোনাত আছে বিজেপিৰ নেতৃত্ব হিয়াত আছে গতিকে তেওঁলোকৰ পৰা কোনো আশা কৰি লাভ নাই তেওঁলোকে বিজেপিৰ হৈ বিজেপিৰ সুতলিপিত কাম কৰিব কৰিব তেওঁলোকে কৰিব কৰিব খালি তেওঁলোকৰ এতিয়া বাকী দলীয় কোনোবা অন্য কোনোবা কৰ্মী তেওঁলোকে যদি ভাবে যে আমাৰ নিজৰ পৰিচয় অক্ষুণ্ণ ৰাখিম সেই সংগ্ৰামখন কৰিব লাগিব পাৰে কিন্তু বাকী আপোনাৰ ওপৰৰ দল সম্পূৰ্ণ বিজেপি হৈ গৈছে কিয় বহন কৰাৰ কাৰণটোৱে হ'ল অগপৰ নামত চিণ্ডিকেট কৰি আছে বিজেপিৰ এগৰাকী নেতাই কৈছিল উচ্চ পৰ্যায়ৰ বিজেপিৰ পিনৰ পৰা ভুল নহয় সেইটো লক্ষ্য অগপৰ জৰিয়তে তিনিটা মন্ত্ৰী পদ ছটিয়াই তিনিটা চাৰিটা পাঁচটামান চেয়াৰমেনশ্বিপ ছটিয়াই পেলাই মই যদি এনেকুৱা এটা মূল্য পাওঁ মই কিয় নলম আৰু বিজেপি মই দেখিছোঁ বৰ্তমান বিজেপি এটা সুস্পষ্ট নীতি লৈ পেলাই কাম কৰি আছে দৃঢ়ভাৱে কাম কৰি আছে আদৰ্শত বিশ্বত নহ'বলৈ কাম কৰি আছে কিন্তু অগপ কি হৈছে তাৰ বিশ্বত হৈছে অগপ একেবাৰে বিশ্বত হৈ পৰিছে আৰু বিশ্বত হ'বলৈ গৈ আছে স্থিতি এআই আজি যি তৃণমূল কৰ্মীৰ সৈতে প্ৰফুল্ল মহন্ত বৃন্দাবন গোস্বামী আৰু প্ৰবীন্দ্ৰ ডেকাই মত বিনিময় কৰিলে এয়া কিন্তু দলটোৰ মতানৈক্যৰ সংঘাতৰ আনুষ্ঠানিক বহিঃপ্ৰকাশ ঘটিলে তাৰপিছত সন্ধিয়া মহা কমিটি ভংগ কৰিছে আজি সন্ধিয়া আৰু আহিবলগীয়া সময়বোৰত হয়তো অসম গণ পৰিষদৰ পৰা আৰু বহু খবৰ আহিব আৰু সেই খবৰে অসমৰ ৰাজনীতি জোকাৰি যাব বিশেষকৈ অসমৰ জাতীয় জীৱনৰ বহু প্ৰশ্নৰ ক্ষেত্ৰত অসম গণ পৰিষদৰ যি প্ৰয়োজনীয়তা গুৰুত্ব আছে তাক কিন্তু বিশেষ লক্ষ্য কৰিবলগীয়া হ'ব আজি আমাৰ আলোচনাত অংশগ্ৰহণ কৰা আটাইকেইগৰাকীকে ধন্যবাদ জনাই মই ভাস্কৰজ্যোতি বৰাই আপোনালোকৰ পৰা বিদায় লৈছোঁ।